Hello juniors, hope you are studying well. Halke pohi asa, thik ase? So aji ami discuss korim thermodynamics chapter 2 PYQ solutions. Thik ase PYQ khini ami discuss korim. So yate first jetu question ase, ei question to hoise write the thermochemical equation for the following statement. Thik ase? Ei statement to ki 44 kilojoule per mole of heat is absorbed when water is evaporated. Idia so yate moi bahut malkok important koi diu first ote je এই চ্যাপ্টাৰটোৱে হওক বা বাকি চ্যাপ্টাৰবিলাকৰে হওক তোমালোকৰ যদি কনসেপ্টস ক্লিয়াৰ আছে মানে নোটস খিনি যদি ভালকে পঢ়িছা বুজি পাইছা দেন কোৱেশ্চন বিলাক বহুত হালবা হ'ব কোৱেশ্চন বিলাক একদম মানে টান নহয় এইটো কোৱেশ্চনটো যদি তোমাৰ কনসেপ্ট ক্লিয়াৰ আছে বা তুমি যদি এবাৰ সোৱা এমসিকিউ যিবোৰ আহিব স্টেটমেন্ট বেসড কোৱেশ্চন যিবোৰ ফৰ্ম হ'ব ধৰা এই চ্যাপ্টাৰটোৰ পৰাই পুৰা তোমালোকে নোটস খিনি যদি ভালকে ফলো কৰিছা বুজি পাইছা দেন হেবোৰ তোমালোকে নিজে এপ্লাই কৰিব পাৰিবা নলেজ খিনি ইয়াতো দেখিবা পিওআইকিউত বেছিভাগ তোমালোকৰ সব মানে কনসেপচুৱেল হয় যদি তুমি নোটস পঢ়ি পিনে যদি কোৱেশ্চন জাখিনি যিখিনি মই এক্সাম্পল কোৱেশ্চন কৰাইছিলো কৰিছা দেন ইজি হ'ব ঠিক আছে তো সেই কাৰণে যি কোনো চ্যাপ্টাৰ হওক কেমিষ্ট্ৰি বায়োলজি নোটস খিনি ভালকে ৰিভাইজ কৰি থাকিবা তাৰ পাছত কোৱেশ্চনস খিনি এবাৰ চকু ঘূৰালে তোমালোকৰ হৈ যাব তো ইয়াতে এই কোৱেশ্চনটোত কৈছে যোৱা যে মেইন তোমাৰ ইয়াতে হৈছে যে হিট ইজ এবজৰ্বড এই পইণ্টটো ইম্পৰ্টেন্ট বাকি কৈছে যে ওয়াটাৰ ইজ ইভাপোৰেটেড তোমালোকক ইকুৱেশনটো লিখিব দিছে ওয়াটাৰ ইজ ইভাপোৰেটেড মানে কি ওয়াটাৰ কি হৈছে ভাপ হৈছে ওয়াটাৰ ভাপ হোৱা মানে কি হ'ব যে ওয়াটাৰ লিকুইড ষ্টেটত আছিল আৰু ওয়াটাৰ কোড গল ওয়াটাৰ গ্যাসিয়াছ ষ্টেটলে গল হয়নে এটো ইকুৱেশন কিন্তু ইয়াতে আৰু এটা পইণ্ট কৈছে যে 44 কিলোজুল পাৰ মোল অফ হিট ইজ এবজৰ্বড হয়নে হিট ইজ এবজৰ্বড এতিয়া থাৰ্মোডাইনামিক্সত আমি হেতুৱেটো চাও থাৰ্মোডাইনামিক্সত আমি কি চাও যে এনথালপি চাও এন্ট্ৰপি চাও বিলাক চাও তো ইয়াতে হিট ইজ এবজৰ্বড বুলি কলে গলে হিট এবজৰ্বড মানে এটো কি ৰিঅ্যাকচনৰ কথা কৈছে এন্ডোথাৰ্মিক ৰিঅ্যাকচন হয়নে এটো কেনেকুৱা ধৰণৰ ৰিঅ্যাকচন এন্ডোথাৰ্মিক ৰিঅ্যাকচনত কি হয় কোৱাচোন এন্ডোথাৰ্মিক ৰিঅ্যাকচনত কি হয় হিটটো এবজৰ্ব হয় মানে এন্ডোথাৰ্মিক ৰিঅ্যাকচনত আমি কি লিখো ডেল্টা এইচ টু কি লিখো পজিটিভ লিখো হয়নে পজিটিভ 44.0 কিলোজুল পাৰ মোল তো এইটোৱে হয়নে নাই যে ইয়াতে আমাৰ কি হ'ব ডেল্টা এইচ টু পজিটিভ হ'ব কাৰণ ইয়াতে হিটটো এবজৰ্ব হৈছে আৰু হিট এবজৰ্ব হ'বাৰে এন্ডোথাৰ্মিক ৰিঅ্যাকচন তো ডেল্টা এইচ ইমানখিনি ওলাইছে তো এবজৰ্ব হৈছে তো পজিটিভ এইটোৱে ৰিঅ্যাকচন ঠিক আছে দেন নেক্সট কোৱেশ্চনটো আহা নেক্সট কোৱেশ্চনটোত কৈছে চোৱা A well-stoppered thermoflux contains some ice cubes. This is an example of মানে এটা থাৰ্মোফ্লাক্সত কি আছে well stoppered মানে stopper থাকা মানে কি ঢাকনি আছে ধুনিয়াকে ঢাকনিখন মৰা আছে আৰু থাৰ্মোফ্লাক্স হয় তো থাৰ্মোফ্লাক্সত এটো তোমাৰ ভিতৰত কি আছে আইস কিউবস বিলাক আছে কি কেনেকুৱা এক্সাম্পল কোনটো সিস্টেমৰ কোনটো থাৰ্মোডাইনামিক সিস্টেমৰ এক্সাম্পল সুধিছে এতিয়া আমি অলৰেডি চ্যাপ্টাৰটোৰ প্ৰথমে পাইছিলো হয়নে টাইপস অফ থাৰ্মোডাইনামিক সিস্টেম যে ক্লোজ সিস্টেম ওপেন সিস্টেম আৰু আইসোলেটেড সিস্টেম ক্লোজ সিস্টেম মানে কি আছিল য'ত এনাৰ্জি ট্ৰান্সফাৰ হয় হয়নে বাট মাস ট্ৰান্সফাৰ হ'ব নোৱাৰে ওপেন সিস্টেম মানে কি আছিল য'ত এনাৰ্জিও ট্ৰান্সফাৰ হয় হয়নে আৰু মাসও ট্ৰান্সফাৰ হ'ব পাৰে আইসোলেটেড মানে কি আছিল আইসোলেটেড মানে আছিল এনাৰ্জিও ট্ৰান্সফাৰ নহয় আৰু মাসও ট্ৰান্সফাৰ নহয় আৰু নন থাৰ্মোডাইনামিক সিস্টেম এনেকুৱা ধৰণৰটো সিস্টেম আমি পোৱাই নাই নট এ স্ট্যান্ডার্ড ক্লাসিফিকেশন এটোটো আমি ক্লাসিফিকেশনত পোৱাই নাই তো এটোটো অবিয়াসলি তোমালকে এলিমিনেটে কৰি দিছা যে এটোটো আমি শুনাই নাই এটোটো ক্লাসিফিকেশন সিস্টেমে নহয় হয়নে তো ইয়াতে আনসাৰ কোনটো হ'ব আনসাৰ হ'ব আইসোলেটেড সিস্টেম কাৰণ আইসোলেটেড সিস্টেমত কি হ'ব তোমাৰ হিটটো ট্ৰান্সফাৰ নহয় মাসও ট্ৰান্সফাৰ নহয় যদি আমি কফি থৈ দিও কফি যদি আমি এনেকুৱাকে থাৰ্মোফ্লাক্সৰ ভিতৰত থৈ দিও গৰমে হৈ থাকিব আৰু কফি যিমানখিনি থৈছিলো সিমানখিনি থাকিব হয়নে তো ইয়াতে অপচন কোনটো হ'ব 3 নম্বৰ অপচন মানে isolated system is the correct answer right then তোমাক কৈছে সোৱা which of the following reactions currently represent the standard enthalpy formation মই তোমাক কলো ন যে নোটস খিনি যদি ভালকে পঢ়িছা কনসেপ্ট ক্লিয়াৰ আছে একদম ইজি তো নোটছত তোমাক মই এটা পইণ্ট দেখাইছিলো যে যেতিয়া আমি স্ট্যান্ডার্ড এনথালপি লিখিব লাগে যেতিয়া আমি স্ট্যান্ডার্ড শব্দটো ইউজ কৰো তেতিয়া আমাৰ কাৰ্বনৰ যিবোৰ তোমাৰ এলোট্ৰপছ আছে মানে বহুৰূপতা বুলি যে কয় যে কাৰ্বনৰ যিবোৰ আছে যেনেকে ফুলেৰিন ডায়মণ্ড গ্ৰাফাইট এইবোৰ কাৰ্বনৰেটো বহুৰূপ হয় ন কাৰ্বনৰে বেলেগ বেলেগ ৰূপ কিন্তু ইয়াতে তোমালোকক কৈছে যে কোনটো ইকুৱেশনে হে স্ট্যান্ডার্ড
তোমাৰ enthalpy of formation of methane to ভালকে আমাৰ দেখুৱাব পাৰে কাৰেক্টলি ৰিপ্ৰেজেন্ট কৰিব পাৰে মানে ইয়াতে মনত ৰাখিবা যে যেতিয়াই আমি স্ট্যান্ডার্ড বুলি কওঁ তেতিয়া কাৰ্বনৰ কোনটো আমি ষ্টেট লম কাৰ্বনৰ আমি গ্ৰাফাইট ষ্টেট লম তো ডায়মণ্ড ষ্টেটটো অটোমেটিক্যালি ক্যান্সেল হৈ যাব ঠিক আছে এইটো মই লিখাইছো তোমালোকক যে কাৰ্বনৰ আমি স্ট্যান্ডার্ড বুলি ললে আমি গ্ৰাফাইটটো লম তো এটোটো গ্ৰাফাইট আছে এটোটো গ্ৰাফাইট আছে এটোটো গ্ৰাফাইট আছে হয়নে কিন্তু ইয়াতে আমি জানো যে কি কৈছে যে ফৰ্মেশন অফ মিথেন মানে মিথেন ফৰ্মেশন হ'ব লাগে তো মিথেন ফৰ্মেশন হ'ব কাৰণে কোনটো তোমাৰ ইকুৱেশন খাটিব কোনটো ইকুৱেশন খাটিব কাৰ্বন গ্ৰাফাইট কাৰ্বন আমি গ্ৰাফাইটৰ ফৰ্মত লম প্লাস আমি হাইড্ৰোজেন লম আৰু কি বনাব মিথেন বনাব মানে ইয়াতে তুমি জাস্ট ইকুৱেশনটো চাব লাগে যে ব্যালেন্স আছে নাই মানে ইয়াতে যদি সোৱা এই এনেকুৱা 4H হ'ব জানো নহয় আৰু তাৰ পাছত সোৱা এটোটো এনেও নহব বা ওপৰৰটো এনেও নহব কিন্তু এই দুটাৰ মাজত ডিফাৰেন্সটো কি ইয়াতে তোমাক CH4 টো লিকুইডত দিছে ইয়াতে CH4 টো গ্যাসত দিছে কিন্তু CH4 টো ক'ত হ'ব মিথেন এটা কি হয় গ্যাস হয় তো आंसर কোনটো হ'ব आंसर হ'ব আমাৰ 3 টো মানে 3 number option to correct যে graphite plus 2H2 gas gives the methane itu correct answer then what do you mean by thermodynamic system thermodynamic system mane ki etu likhaisu already but solution to malke likhiba para etia ebar aru je a thermo sorry guys মোৰ গা একদম ভাল নহয় সেইকাৰণে মই তোমালোকৰ ৰেকৰ্ডিং কেটা দিবই পৰা নাছিলো আজি কিবাকে অলপ এনাৰ্জি গুটাই বিনে দিছো বাট কষ্ট হৈ আছে a thermodynamic system is a specific quantity of matter or a region in space chosen for study a thermodynamic system is a specific quantity of matter or a region in space chosen for study মানে এটো তোমালোকৰ যদি এক নম্বৰৰ কাৰণে আহে এনেকে লিখিবা লিখিবিনে তাত তোমালোকে লিখিবা components বুলি দি পিনে তাত লিখি দিবা system surrounding and boundary to ঠিক আছে এইটা মই অলৰেডি নোটছত লিখাইছো ইয়াৰে অলপ ডেসক্ৰিপচন লিখি দিব পাৰা নোটছৰ পৰা অলপ ডেসক্ৰিপচন লিখি দিবা ঠিক আছে যে সিস্টেম মানে কি the chosen region of matter surrounding মানে কি everything outside the system এতিয়া যদি লিখিবা যে সিস্টেম মানে কি সিস্টেম মানে হৈছে the chosen region or matter the chosen region or matter মানে যেটো ৰিজনক আমি অঞ্চলক চুজ কৰিছো surrounding মানে কি everything outside the systemক বাদ দি বাকি গুটেখিনি আৰু boundary মানে কি the surface separating the system from its surrounding systemক surroundingৰ পৰা যোনে separate কৰে তাকে আমি কি বুলি কওঁ boundary বুলি কওঁ এতিয়া ইয়াতে যেহেতু আমাৰ thermodynamic systemৰ কথা কৈছে তো types of thermodynamic system important হেতু তোমালকে লিখি দিব লাগিব কি এইমাত্ৰ আমি আলোচনা কৰিলো open closed আৰু isolated মানে openত কি হ'ব openত exchanges both energy and mass with surroundings example এটা দি দিবা যেনেকে boiling pot of water তাৰপাছত closed মানে exchanges energy but not mass with surrounding যেনেকে sealed container with heat transfer suppose hey boiling pot তে ললা but তাত তোমালোকে এখন ঢাকনি দি দিলা হেতু closed হৈ যাব আৰু isolated মানে কাৰ example দিবা insulated thermoflask য'ত does not exchange energy or mass with surroundings এইকেইটাই তো এইটো তোমালোকৰ 2 মাৰ্কছৰ কোৱেশ্চন এটা ধুনিয়াকে হৈ গ'ল এইটো কোৱেশ্চন বহুতবাৰ ৰিপিট হৈছে তো ইম্পৰ্টেন্ট হয় কি লিখিব লাগিব গম পালা ন ইয়াতে এইখিনি নোটছৰ পৰা ডেসক্ৰিপচন খিনি দি দিবা হ'ব then state how closed and isolated thermodynamic systems differ closed আৰু isolated or difference লিখিব দিছে কিমান মাৰ্কস আহিছে 2 মাৰ্কস মান আহিব ইয়াতে তাতকে বেছি নাহে
তো ইয়াতে মেইনলি তোমালোকে closed আৰু isolated thermodynamic system 2 marks ৰ আহিব কলো তো ইয়াতে কি লিখিব লাগিব ফাৰ্ষ্টত এটো এনেকৈ লিখিব পাৰা দফা ওয়াইজ আৰু তোমালোকে এনেকে টেবল বনাই পিনে লিখিব পাৰা ঠিক আছে টেবল বনালে কেনেকে বনাবা চাবা ওকে এনেকে বনাবা ইয়াতে system type বুলি দিবা system type energy exchange mass exchange mainly difference to energy exchange আৰু mass exchange ৰে হয় আৰু দিব লাগিব example এতিয়া closed system closed system ত যদি সোৱা energy exchange হবনে yes mass exchange হবনে no example কি দিবা sealed container comma pressure cooker এইবিলাক ঠিক আছে ইয়াতে দিবা isolated system এনেকে তোমালোকক closed আৰু open ৰ মাজতো দিব লিখিব কাৰণে তেনেকে লিখি দিবা আৰু energy mass তাৰ পাছত ইয়াতে কি হ'ব thermo flask comma adiabatic calorimeter মানে হৈছে এটা তোমাৰ ডিভাইস এটা হয় যাৰ জৰিয়তে আমি হিট মেজার কৰো calorimeter heat exchange আমি মেজার কৰো ঠিক আছে তো adiabatic মানে জানাই adiabatic process তো thermo flask লিখিব পাৰা adiabatic calorimeter এইবোৰ সব isolated system ৰ example হ'ব এটো হৈ গল then so give two examples of state function মানে কি আছিল already তোমালোকে লিখিছাই হয়নে state function মানে কি হয় is a property of a system that depends only on the its current state not on the path taken to reach that state path তোৰ ওপৰত depend নকৰে হয়নে only initial আৰু final point ৰ ওপৰত হে depend কৰে এতিয়া ইয়াতে যদি তোমালোকে example দিয়া example কি দিব পাৰা h দিব পাৰা h মানে কি আছিল enthalpy হয়নে enthalpy দিব পাৰা example আৰু কাৰ দিব পাৰা entropy দিব পাৰা entropy মানে কিহেৰে বুজাও আমি s এৰে বুজাও তো এই দুটাতে actually এটো h মানে delta h হয় আৰু entropy মানে delta s আমি তেনেকে বুজাও কিন্তু নেকৈ লিখিব পাৰা আৰু নাম দুটা লিখি দিলে হৈ যাব এই দুটা কি হয় state function হয় যিকোনো example দিব পাৰা তোমালোকে what do you mean by thermodynamic system এই মাত্ৰ আমি কৰিলো done give two examples of state function none bule done ei matro korilo what is the impact on specific heat of a gas if the volume of the gas is reduced to half from its original volume so moi tumalok first তে হিকাৰণে কৈ লৈছো যে conceptual হয় পুৰা এটো তুমালক মই নোটছত লিখাইছো same তুমালক যেতিয়া মই cv আৰু c লিখাইছিলো তেতিয়া লিখাইছিলো হয়নে স্পেসিফিক হিট ক্যাপাসিটি তোমাৰ দুটা আমি টাইপত আমি ভগাও হয়নে এটা আছে স্পেসিফিক হিট at constant volume আৰু এটা আছে স্পেসিফিক হিট at constant heat pressure তো ইয়াতে নাম্বার 1 দি পিনে লিখিবা স্পেসিফিক হিট at constant volume যাক আমি কিহেৰে বুজাও cv ৰে বুজাও এটো ডেফিনেশন তো কি হয় যে heat required to raise the temperature of a unit mass of gas by 1 degree Celsius at constant volume হয়নে
এতিয়া ইয়াৰ ইম্পেক্টটো কি হ'ব ইম্পেক্টটো হ'ব CV মানে এই যে তোমাক কোৱেশ্চনটো সুধিছে যে যদি আমি ইয়াৰ ভলিউমটো হাফ কৰি দিও তেতিয়া কেনেকুৱা হ'ব যে CV remains unchanged when the volume is reduced to half as it is independent of volume কাৰণ ইয়াতে আমি ভলিউমটো কি ধৰিছিলো কনস্ট্যান্ট ভলিউম ধৰিছিলো তো কনস্ট্যান্ট ভলিউম মানে ভলিউমটো সেম হৈ থকা থাকিলেহে তাক আমি CV স্পেসিফিক হিট ক্যাপাসিটি এট কনস্ট্যান্ট ভলিউমেৰে বুজাম তো ইয়াতে যদি আমি ভলিউমটো হাফ কৰি দিছো তো এটো আনচেঞ্জড হ'ব ন কাৰণ অলৰেডি আমি ভলিউমটো কনস্ট্যান্ট বুলিয়ে ধৰিছো CV তো হেকাৰে স্পেসিফিক হিট ক্যাপাসিটি এট কনস্ট্যান্ট ভলিউমত এটো আনচেঞ্জড হ'ব তো তোমালকে এটো কোৱেশ্চন ডাইৰেক্টলি কৰিব নোৱাৰা তোমালকে তাত CV আৰু CP দুটাৰে সেপাৰেটলি কৰিব লাগিব তো এটো 1 নম্বৰ দেন 2 নম্বৰ লিখিবা specific heat capacity at constant pressure যাক আমি কিহেৰে বুজাও CP ৰে বুজাও CP এটো কি হ'ব যে heat required to raise the temperature of a unit mass of gas by 1 degree Celsius at constant pressure. এতিয়া CP is also independent of volume. So reducing the volume to half does not affect CP. ঠিক আছে তো CP ক এফেক্ট নেপেলাই যদি আমি হাফলে ৰিডিউস কৰি দিও ভলিউমটো ঠিক আছে তাৰ মানে কনক্লুজনটো কি পালো the specific heat of a gas whether at constant volume or constant pressure does not change when the volume is reduced to half both CV and CP are intrinsic property of the gas and remain constant regardless of volume changes তো তাৰ মানে কি এটো কি হয় intrinsic property হয় intrinsic property intrinsic আৰু sensitive property মানে তোমালকে ডিফাৰেন্স জানাই তো হেতুৰ ওপৰতে এটো ডিপেন্ড কৰি কোৱেশ্চনটো সুধিছিলে ঠিক আছে দেন তোমাৰ আইডেন্টিফাই দা ফলোইং ষ্টেট ফাংশন মানে তোমাৰ ইয়াৰ পৰা তলৰ ওয়াৰ্ক ভলিউম এনথালপি প্ৰেসাৰ টেম্পাৰেচাৰৰ ওপৰত কোনকেটা ষ্টেট ফাংশন হয় আইডেন্টিফাই কৰিব দিছে ঠিক আছে তো ইয়াতে যদি সোৱা ষ্টেট ফাংশন কোনকেটা হয় কোৱাছোন ষ্টেট ফাংশন ভলিউম হ'ব এনথালপি হ'ব টেম্পাৰেচাৰ হ'ব আৰু প্ৰেসাৰ হ'ব মানে ভলিউম টেম্পাৰেচাৰ প্ৰেসাৰ টেম্পাৰেচাৰ এই গুটেকেটা কি হ'ব ষ্টেট ফাংশন অলৰেডি লিখুৱাই আছে হয়নে এনথালপি প্ৰেসাৰ আৰু টেম্পাৰেচাৰ কিন্তু ইয়াৰে অনলি এটাহে পাথ ফাংশন হ'ব হেতু হৈছে ওয়াৰ্কটো কি হ'ব ওয়াৰ্কটো হ'ব পাথ ফাংশন ঠিক আছে work depends on the path not a state function then তোমাক সুধিছে state and explain the Hess's law of constant heat summation এটো বহুত important একদম তোমাৰ এটা important question তুমি যিমান তুমি এই question bankত question চাবা এইটো আহিছে আৰু এই সেকেন্ডটো এই দুটা বহুত important first law of thermodynamics to আৰু Hess's law of constant heat summation to first law of thermodynamics to পাৰাই হেতু ইজি হয় Hess's law to বহুত আহে তো হেতু তোমালকে সলিউশনত answer to লিখি লোৱা যে Hess's law কি কয় the total enthalpy change for a reaction is the same regardless of the pathway taken
এতিয়া তোমালোকক চোৱা এই কোৱেশ্চনটোত অনলি ষ্টেট এণ্ড এক্সপ্লেইন কৰিব দিছে তো সেইকাৰণে ষ্টেট আৰু এক্সপ্লেনেশ্যন কৰিলে হ'ব যদি 3 মাৰ্ক থাকে ঠিক আছে বা এটা এক্সাম্পলৰ সহায়ত বুজাব দিয়ে তেতিয়া এটা এক্সাম্পলো দি দিবা সেই এক্সাম্পলটো মই দি দিম নেক্সট কিছুমান কুৱেশ্যনত আহিছে তেনেকৈ তো সেই কুৱেশ্যন কেইটাত মই এক্সাম্পলটো দি দিম ঠিক আছে কি কৈছে the total enthalpy change for a reaction is the same regardless of the pathway তাকে মানে যি pathway নললেও যিখিনি enthalpy change হৈছে reactionটোৰ হেতু কি হয় same হয় ঠিক আছে এতিয়া ইয়াতে আৰু লিখি দিবা তলত paragraph change কৰি পিনে this law allows us to calculate the enthalpy change for a reaction by summing the enthalpy changes for individual steps মানে কি জানানে কিছুমান এনেকুৱা ৰিয়েকচন আছে যিবোৰ ষ্টেপ লৈ হয় হয়নে সাপোজ আমি গ্লাইকোলাইসিসটো কৰিলো বা এটো এটা তোমাৰ বায়োকেমিক্যাল ৰিয়েকচন হেতু সাপোজ তুমি ভাবা হেতু তোমাৰ 10টা ষ্টেপ আছে হয়নে 10টা ষ্টেপতে ইচ ষ্টেপ এটা ৰিয়েকচন হয় তো প্ৰত্যেকটো ষ্টেপতে এটা এন্থালপি চেঞ্জ হ'বনে নাই হ'ব তোমাক কৈছে হেছেল লৈ কি কয় যে আমি যদি ক্যালকুলেট কৰিব লাগে এন্থালপি চেঞ্জ ফৰ এ ৰিয়েকচন আমি কি কৰিব লাগিব প্ৰত্যেকটো ষ্টেপতে সেই প্ৰত্যেকটো ষ্টেপৰে যিখিনি এন্থালপি চেঞ্জ হৈছে সেইখিনি আমি সাম কৰিব লাগিব সেইকাৰণে ইয়াতে কোৱা হয় হেছেছ ল of constant heat summation মানে আমি সেই enthalpy change calculate কৰিব কাৰণে সেই 10টা ষ্টেপৰে enthalpy খিনি আমি কি কৰিম আমি জাস্ট প্লাস কৰি দিম মানে আমি সাম কৰি দিম এটোৱে হেছেছ ল ঠিক আছে এটো আছিল নাম্বাৰ এ এটা নাম্বাৰ বি টো তোমালকে অলৰেডি নোটছত লিখিছা the first law of thermodynamics to হয়নে কিন্তু কেনেকে লিখিবা যেতিয়া আহিব তোমাৰ সেম তেনেকে energy cannot be created first the ওপৰত লিখি লবা first law of thermodynamics then দেখিবা energy cannot be created or destroyed only transformed from one form to another হয়নে এতিয়া mathematically বুলি লিখি দিবা mathematically কি হ'ব delta u is equal q minus w হয়নে যত where বুলি দি পিনে লিখি দিবা where delta u মানে কি change in internal energy তাৰ পাছত লিখি দিবা q মানে কি q মানে heat w মানে কি work energy work তোমাৰ done হয়নে তো এইখিনি বস্তু অলৰেডি লিখাইছে দেখে এইখিনি ইকুৱেশনটো জাস্ট লিখি দিবা হৈ গল ঠিক আছে হৈ গল এটো লিখিবা then তোমাক 3 নম্বৰটো কি কৈছে সো এটো ইম্পৰ্টেন্ট 3 নম্বৰটো কৈছে এনেকুৱা ধৰণৰ কোৱেশ্চন আহিব the bond entrance to আহে আৰু boards to আহে the bond dissociation enthalpies of gaseous H2 Cl2 আৰু HCl ঠিক আছে dissociation energy বুলি কৈছে bond dissociation energy মানে dissociate কৰিছে ওকে মানে বণ্ডটো ভাঙিছে হেতু কৈছে সো যে H2Cl2 আৰু HCl ৰ bond dissociation energy ক্ৰমান্বয়ে কিমান 335 243 আৰু 431 kilojoule per mole calculate the enthalpy of formation of HCl gas তো enthalpy of formation of HCl gas কৰিব দিছে এবিলাক তোমালোকক মই শিকাইছে হয়নে যে enthalpy of formation enthalpy of combustion বিভিন্ন ধৰণৰ enthalpy আমি পাইছিলো এই বিভিন্ন ধৰণৰ enthalpy বোৰ তোমালোকক উলাব দিব যদি জানা অলৰেডি হয়নে তাৰ কনসেপ্টটো দেন ইজি given কি দিছে bond dissociation energy বা enthalpy same of H2 is equal কিমান দিছে 431
435 kilojoule per mole. তাৰপিছত bond dissociation energy of Cl2 কিমান দিয়া আছে 243 kilojoule per mole. Bond dissociation enthalpy of HCl কিমান দিয়া আছে 431 kilojoule per mole. তোমালোকক ডাটা কেটা বনাই দিব পাৰে but same হেতু তোমাৰ কনসেপ্টটো এনেকুৱাই হ'ব. H2 plus Cl2 gives কি HCl যদি আমি ব্যালেন্স কৰো 2 টো আগত আহি যাব হয়নে তো ইয়াতে যদি আমি টোটাল বন্ড ডিসোসিয়েশন এনার্জি টু ক্যালকুলেট কৰিব লাগে তাৰ মানে কি যে আমি গুটেই বন্ডখিনি ব্ৰেক হোৱাৰ পাছত হয়নে steps কেটা কি হ'ব এটো কোৱেশ্চনটো কৰাৰ যে calculate the total bond dissociation energy required to break the bonds in the reactant কোন আছে hydrogen আৰু chlorine calculate the energy released during the formation of 2 moles of HCl বুজিছা আমি মানে কি কৰিব লাগে bond dissociation enthalpy ওলাব লাগে HCl ৰ কাৰণে কিন্তু কিমান মোল আছে 2 মোল তো ইয়াতে চোৱা যে 1 মোল মানে 1 মোল কি হাইড্ৰোজেন মানে 1 মোল হাইড্ৰোজেনে যেতিয়া ব্ৰেক হয় কিমান এনাৰ্জি লাগে 435 লাগে তাৰপিছত 1 মোল ক্লোৰিন ব্ৰেক হ'ব কাৰণে কিমান লাগে 243 লাগে মানে তো ইয়াতে আমি কি কৰিম যে ব্ৰেকিং 1 mole of H2 requires এবোৰ তোমালোকক এবাৰ MCQ প্যাটাৰ্নতে আহিব তো লিখাখিনি নিলিখি পিনে তোমালোকে ডাইৰেক্ট ক্যালকুলেট কৰি পিনে আনসাৰটো MCQ ৰ পৰা বহাব পাৰিবা তাৰপিছত ব্ৰেকিং 1 mole of Cl2 requires কিমান 243 kilojoule total energy কিমান লাগিব সা total energy required কিমান লাগিব যদি যোগ কৰা 678 kilojoule হ'ব এতিয়া আমি কি ফৰ্ম কৰিব লাগে দুটা মোল ফৰ্ম কৰিব লাগে দুটা মোল মানে 2 মোল অফ মানে 2 মোল অফ HCl এতিয়া 1 মোলৰ কাৰণে কিমান 431 তো 2 মোলৰ কাৰণে কিমান হ'ব ফৰ্মিং 2 moles of HCl releases কিমান এনাৰ্জি ৰিলিজ কৰিব 2 into 431 মানে কিমান 862 কিলো জুল মানে আমি কি উলাব লাগে আমাক উলাব দিছে ডেল্টা H so a bond dissociation enthalpy of this calculate the enthalpy of formation মানে কি আছিল enthalpy of formation মানে যে যিমানখিনি তোমাৰ এনাৰ্জি লাগিব ইহত দুটাক মানে তোমাৰ ব্ৰেক কৰি পিনে HCl বনাব কাৰণে আৰু HCl বনাৰ পাছত যিমানখিনি এনাৰ্জি ৰিলিজ হ'ব হেতুটাক যদি আমি মাইনাস কৰো হয়নে তেতিয়া আমি কি পাম তেতিয়া আমি পাম enthalpy of formation তো enthalpy of formation ৰ কাৰণে আমি কি কৰিম delta H আমাৰ কি হ'ব energy released minus energy required হয়নে তো energy released কিমান 862 আৰু কিমান আমি দিছো 678 কিলো জুল মানে কি হ'ব প্লাস 184 কিলো এটো হ'ব তোমাৰ enthalpy of formation of HCl simple আছিল ইয়াতে এনেকুৱাকে দীঘলীয়া কোৱেশ্চন দিছে সোৱা ইয়াতে তোমাৰ ফাৰ্স্ট তো বহুত ইম্পৰ্টেন্ট ওপেন সিস্টেম আৰু ক্লোজ সিস্টেম আমি অলৰেডি ওপেন আৰু ক্লোজড আৰু আইসোলেটেড কৰিলো নেকি ন তেনেকৈ আৰু ওপেন হক বা ক্লোজড হক ওপেন হক বা আইসোলেটেড হক ক্লোজড বা আইসোলেটেড হক তোমালোকে জানে অলৰেডি কোনখিনি কৰিব লাগে নোটছত লিখাইছো 2 নম্বৰৰ আছে তো ফাৰ্স্টতে তো হেতুৱে কৰিবা যে মাস আৰু এনাৰ্জি আৰু তাৰপিছত এক্সাম্পল এটা দি দিবা তাৰপিছত এক্সটেনসিভ আৰু ইন্টেনসিভ এটো ইম্পৰ্টেন্ট এক্সটেনসিভ আৰু ইন্টেনসিভ প্ৰপাৰ্টিজৰ তোমাক লিখিব দিছে এক্সটেনসিভ মানে কি আছিল ডিপেন্ড অন দা এমাউন্ট অফ মেটাৰ ইন দা সিস্টেম হয়নে এক্সাম্পল কি এক্সাম্পল হৈছে মাস ভলিউম টোটাল এনাৰ্জি ইন্টেনসিভ প্ৰপাৰ্টি মানে কি আছিল ডু নট ডিপেন্ড অন দা এমাউন্ট অফ মেটাৰ যেনেকৈ টেম্পাৰেচাৰ প্ৰেসাৰ ডেন্সিটি এইবোৰ হয়নে তো ডেফিনেশন দি পিনে তাৰ পাছত এক্সাম্পল দি দিলে হৈ যাব এটো অলৰেডি নোটছত আছে লিখিব নালাগে দেন তোমাৰ স্টেট ফাংশন আৰু পাথ ফাংশন স্টেট ফাংশন আৰু পাথ ফাংশন মানে কি আছিল স্টেট মানে আছিল ডিপেন্ডস অন দা স্টেট অফ দা সিস্টেম
মানে ইনিশিয়াল আৰু ফাইনেল পইণ্ট যেনেকৈ এনথালপি এন্ট্ৰপি ইণ্টাৰনেল এনাৰ্জি ষ্টপ ষ্টেট ফাংচন আৰু পাথ ফাংচন মানে কি আছিলে পাথ ফাংচন মানে ডিপেণ্ডছ অন দ্য স্পেচিফিক পাথ টেকেন যেনেকৈ ৱৰ্ক হ'ব হিট হ'ব হয়নে সেইটো এইকেইটা তোমালোকে নোটছৰ পৰা আৰামছে লিখিব পাৰিবা এতিয়া নেক্সট কুৱেশ্যনটো চোৱা এই গোটেইকেইটা বহুত ইম্পৰ্টেণ্ট দেই এই গোটেইকেইটা তোমাৰ একদম ইম্পৰ্টেণ্ট কুৱেশ্যন তাৰপাছত চোৱা যে কি কৈছে the molar heat of formation of কি কৈছে the molar heat of formation of NH4NO2 is এইটো মানে formation হৈছে ঠিক আছে molar heat of formation of NH4NO3 solid is this and those of N2O and H2O is this and this দিয়া আছে at 25 degrees Celsius আৰু 1 atmospheric pressure calculate the delta H of the reaction delta H ওলাব দিছে delta H মানে কি যে নালকক enthalpy change টো ওলাব দিছে মানে enthalpy change ওলাব দিছে তো এতিয়া আমি enthalpy change ওলাব লাগিব ঠিক আছে চলো निकालते हैं स्वाह NH4NO3 solid এটো কি হলে ভাঙিব N2O plus 2H2O liquid ঠিক আছে এইটো তো এইটো যেহেতু তোমাক ফৰ্মেশন অফ NH4NO2 দিছে হয়নে তো এইটো উল্টাকে হ'ব মানে তোমাৰ এই পাৰ্ট খিনি পিছত হ'ব এই পাৰ্ট খিনি আগত হ'ব এনেকা হ'ব হয়নে যে N2O plus H2O gives NH4NO2 এতিয়া তুমি given values কেটা লিখিবা given কি দিছে চোৱা delta H formation of NH4NO3 solid কিমান দিয়া আছে -365.4 kilojoule per mole -367.54 দিয়া আছে ঠিক আছে তোমালোকে এতিয়া ভাবিবা যে আমি কেনেকৈ গম পাম এটো কেনেকৈ বনিছে অলৰেডি তোমালোকক দিয়াই আছে ন যে N2O আৰু H2O মানে N2O আৰু H2O লগ হৈয়ে তো এটো বনিব গমে পাই হয়নে তাৰপিছত তোমালোকক দিয়া আছে delta H formation of N2O gas N2O ৰ কাৰণে কিমান দিয়া আছে +81.46 +80 ইয়াতে প্লাস মাইনাস কেটা বহুত ইম্পৰ্টেন্ট 46 কিলোজুল per mole delta H of formation of H2O কি liquid কিমান দিয়া আছে -285.78 -285.78 kilojoule per mole দিয়া আছে এতিয়া অলৰেডি যে আমি কৰিলো এটা dissociationৰ ক্ষেত্ৰত তেনেকৈ তোমাক enthalpy change হলে কি হ'ব সেম enthalpy change হলে তুমি just product minus reactants কৰিব লাগে হয়নে কিন্তু আমি বেলেগ বেলেগ ধৰণৰ enthalpy পাইছিলো কিছুমান enthalpyত আমি reactant minus product কৰিব লাগে কিছুমান enthalpy changeত আমি product minus reactant কৰিব লাগে মনত আছে নে আমি যে বেলেগ বেলেগ ধৰণৰ enthalpy বিলাক পাইছিলো তেনেকৈ তোমালোকে ইয়াতে কি কৰিব লাগিব enthalpy of formationত কি কৰিব লাগে তো আমি কি কৰিব লাগিব ইয়াতে product minus reactant কৰিব লাগিব হয়নে তো ফাৰ্স্টত এটা আমি ইহত দুটাৰ চোৱা ফাৰ্স্টত আমি ইহত দুটাৰ প্লাস কৰি লম যে এখিনি কিমান হৈছে আৰু ইয়াৰ আমি ইন্ডিভিজুয়ালি কৰিলম তো ইয়াৰ মাইনাস ইয়াক কৰি দিম হয়নে তো ফৰ্মেশন অফ প্ৰডাক্ট এটা এনেকে লিখা enthalpy of formation reactant বুলি লিখা reactants কি আছে
N2O gas আৰু H2O কিন্তু কি H2O 2H2O 2H2O হয়নে তো N2 ৰ কাৰণে কিমান হ'ব N2 ৰ কাৰণে হ'ব 81.46 কিলোজুল এতিয়া H2O কিমান আছে H2O আছে -285.78 যেটো দুইটা আমি ইনটু কৰিম হয়নে কিমান পাম -4 -5 571.56 কিলো জুল পাম ঠিক আছে তো এটা যদি টোটাল টোটাল কি হ'ব কোৱা টোটাল হ'ব 81.46 -571.56 যেটো কিমান হ'ব -490.10 কিলো জুল per mol এইটা তোমালোকে কিলো জুল লিখিব পাৰা কিলো জুল per molও দিব পাৰা হ'ব তো এইকেইটা এটো টোটাল পালো এতিয়া আমি কি কৰিম আমি যদি চাও product to enthalpy formation ইয়াতে টোটাল শব্দটো দি দিবা টোটাল enthalpy of formation enthalpy of formation product to কি আছে NH4 NO2 হয়নে আৰু এতে মোল কিমান 1 মোল তো 1 মোল হলে তো তোমাৰ টেনশনে নাই কিমান হ'ব এটো যেটো দিয়া আছে সিম্পলি হেটোৱে হ'ব হয়নে তো enthalpy of formation product কিমান হ'ব NH4 NO3 minus 367.54 kilojoule এতেকে delta H কিমান হ'ব delta H কিমান হ'ব তোমাৰ summation of delta H F products minus summation of delta H formation of reactants হয়নে তো কিমান হ'ব -367.54 minus এটো কিমান পালে আনসাৰটো -490.10 -490.10 আনসাৰটো কিমান হ'ব -367.54 plus 490.10 তো এটো কৰা এটো কৰিলে কিমান পাবা 490 টো ডাঙৰ ন 490.10 minus 367.54 122.56 কিলো জুল per mol পাবা answer হয়নে এটো answer easy হয় easy পালা সবে easy আছিলে then তোমাৰ সা define first law of thermodynamics তো already সবে জানা হ'ব এটো তোমালোকক আকৌ লিখাব না লাগে এটা আমি অলৰেডি জানো এতিয়া নেক্সট কোৱেশ্চন টু সা from the following data determine the enthalpy of formation of CH4 সা এনেকুৱা কোৱেশ্চন তোমালোকক মই অলৰেডি কৰাইছো হয়নে এনেকুৱা কোৱেশ্চন কৰিব কাৰণে তোমালোকে কি কৰিব লাগিব ফৰ্মেশন কৰিব কাৰণে ফাৰ্ষ্টত এটো এটা ৰিএকচন এটা লিখিব লাগিব আৰু সেই ৰিএকচনটো এই যিকেইটা ৰিএকচন দিয়া আছে তাৰ পৰা উলাব লাগিব ৰিএকচনটো বহুত ইজি হয় তোমালোকে অলৰেডি কৰিছা কৰি উঠিছা যে আমি যদি চাও যেটো ৰিএকচন সেই ৰিএকচনটো কি হ'ব মেইন ৰিএকচনটো কি হ'ব C মানে কাৰ্বন গ্ৰাফাইট প্লাস এটো আমাৰ টাৰ্গেট ৰিএকচন 2H2 এটো আমাৰ এটোক আমি কি বুলি কও টাৰ্গেট ৰিএকচন মানে এটো আমাৰ ৰিএকচনটো আমি পাব লাগে বাকি কেটা ডেৰাইভ কৰি পিনে টাৰ্গেট ৰিএকচন কি হ'ব এটো CH4 গ্ৰাম মানে এতিয়া ইহত কেটাক যদি চাও আগৰটো কিমান দিয়া আছে একেটা এটো ফাৰ্স্ট যেটো দিয়া আছে এটো কিমান দিয়া আছে এটো মান এটো দিয়া আছে আৰু এটো দিয়া আছে হয়নে আমি কি কৰিব লাগিব এটো ৰিএকচন পাব লাগিব এটো ইউজ কৰি পিনে সো ইয়াতে CH4 টো লেফট হ্যান্ড সাইডত আছে দেখিছা CH4 টো কোড আছে লেফট হ্যান্ড সাইডত আছে কিন্তু CH4 টো আমাক কোড লাগে আমাক ৰাইট হ্যান্ড সাইডত লাগে তো ইয়াক তো প্ৰথমে আমি কি কৰিব লাগিব ইয়াক আমি ৰিভার্স কৰিব লাগিব হয়নে আমি প্ৰথমটো কি কৰিম ফাৰ্স্ট ইকুৱেশনটোক আমি কি কৰিম ফাৰ্স্ট ইকুৱেশনটোক আমি ৰিভার্স কৰিম ৰিভার্স কৰিলে
delta H আমি কিমান পাম মাইনাস আছিলে আমি প্লাস 890.35 কিলো জুল per mole পাম তো আমি CH4 পালো then তুমি সোৱা then next যেটো equation আছে মানে next যেটো equation আছে next equation to সোৱা হেদুত কি আছে H2 plus half O2 তো H2 তো আমাক সোৱা H2 আমাক লাগে মানে H2 আমাক লাগে তো H2 তো মই পালো H2 তো মই লেফট হ্যান্ড সাইডতে পালো হ'ব তো H2 তো পাই গলো আৰু এটো তোমালকে 2 ৰে ইনটু কৰিব পাৰা কাৰণ ইয়াতে আমি H2 ৰ আগত কি আছে 2 দেখিছো তো 2 ৰে ইনটু কৰিলে এটো অক্সিজেন তো নোহোৱা হৈ যাব কাৰণ 2 ইনটু হাফ মানে কি হ'ব 1 মানে তো আমি সেকেন্ড ইকুয়েশন তো কি কৰিব পাৰো ইনটু কৰিব পাৰো 2 ৰে ইনটু কৰিলে কি হ'ব ইনটু কৰিলে 2 ৰে ইনটু কৰিলে কি হ'ব ডেল্টা H ৰ ভ্যালুটো কি হ'ব দুগুণ হৈ যাব মানে 2 ইনটু -285.84 কিলো জুল per mole হ'ব answer to কিমান হ'ব সোৱা answer to হ'ব 2 into 285.84 5 minus আহিব minus 571.68 kilojoule per mole হ'ব then তুমি 3 to সোৱা 3 to কি কৰিবা 3 to আছে graphite plus oxygen তো graphite তো already আছে তো 3 তোক মই ডাইৰেক্ট লিখিব পাৰো হয় নে 3 তোক মই ডাইৰেক্ট লিখিলো তো 3 ক মই একো নকৰো 3 ডেল্টা H তো কিমান হ'ব -393.51 কিলো জুল per mole এতিয়া আমি কি কৰিব লাগিব 1 plus 2 plus 3 কৰিব লাগিব হয় নে 1 plus 2 plus 3 কৰিম কি কৰিম 1 plus 2 plus 3 কৰিম তেকে যদি মই 1 plus 2 plus 3 কৰো 1 plus 2 plus 3 কৰো ৰিঅ্যাকশন তো পোৱা নে নোপোৱা সোৱা ৰিঅ্যাকশন মানে তুমি এটো এনেকা চাবা যে 1 plus 2 plus 3 মানে তুমি plus 1 to কৰিছা কিন্তু 1 to ৰিভাৰ্স কৰিছা মানে 1 to ৰিভাৰ্স কৰিছা তো ডাইৰেক্ট এনেকে লিখিব নোৱাৰা একচুয়ালি এনেকা লিখিব লাগিব যে minus of 1 plus 2 into 2 plus 3 এনেকে লিখিব লাগিব একচুয়ালি বুজিছা এনেকে লিখিব লাগিব minus of 1 plus 2 into 2 plus 3 এনেকে লিখিব লাগিব তো এটো যদি কৰা কি পাবা চোৱাচোন কি পাবা ৰিঅ্যাকশন ফাৰ্স্ট যদি ৰিঅ্যাকশন কেটা লিখা যে C এফালে তো কি হ'ব কার্বন ডাই অক্সাইড প্লাস ওয়াটার কার্বন ডাই অক্সাইড গ্যাস প্লাস water liquid gives কি CH4 gas আৰু CH4 gas আৰু 2O2 gas হয়নে এখিনি পাইছা তাৰ পাছত যদি এটো 2 ৰে ইনটু কৰা কি হ'ব 2H2 gas plus half O2 মানে কি হ'ব O2 হ'ব O2 gas কাৰণ half to কাটা গল আৰু এটো কিমান পাবা 2H2O liquid 2H2O liquid পাবা হয়নে এটো তাৰ পাছৰটো কি হ'ব C graphite C বুলি লিখি দিছো graphite এনেকা লিখি দিছো তাৰ পাছত পাবা O2 gas আৰু কি পাবা কাৰ্বন ডাই অক্সাইড গ্যাস হয়নে তো ইহত কেটাক যদি ইনটু কৰা ইনটু কৰি পিনে সোৱা ইনটু কৰি পিনে কি পাবা ইয়াতে এটো লেফট হ্যান্ড সাইডত আছে হয়নে আৰু ইয়াতে এটো কোড আছে রাইট হ্যান্ড সাইডত আছে এটো রাইট হ্যান্ড সাইডত আছে দেখিছানে ইয়াৰে এটা কাটা যাব তাৰ পাছত তুমি যদি সোৱা কার্বন ডাই অক্সাইড হয়নে কার্বন ডাই অক্সাইড যদি সোৱা কার্বন ডাই অক্সাইড ইয়াতে আছে এটা আৰু ইয়াতে আছে ক্যান্সেল যাব অক্সিজেন যদি সোৱা অক্সিজেন তুমি সোৱাচোন ইয়াতে দুটা আছে ন সোৱা রাইটত দুটা আছে দেখিছানে রাইটত দুটা আছে আৰু লেফটত কেটা আছে দুটা তো গুটে কেটা ক্যান্সেল যাব এটো দুটা ইহ দুটাৰ লগত মিলি পিনে ক্যান্সেল যাব হৈ গল তো আমি কি পালো এতিয়া টোটাল আমি কি পালো কার্বন গ্রাফাইট plus 2H2 gas gives CH4 gas এটোই আমাক ৰিঅ্যাকশন লাগিছিল হয়নে
এটো ৰিঅ্যাকশনে আমাক লাগিছিল আৰু এটো ৰিঅ্যাকশন আমি পাই গলো এনেকে কৰি পিনে তো তাৰ কাৰণে তুমি কি কৰিব লগা হল তো ডেল্টা H আমাৰ কি হ'ব minus of 1 plus 2 into 2 plus 3 মানে answer to কিমান হ'ব 890.35 এই নিয়মৰ মই এটাহে কৰি দিছো দে আৰু নকৰো কাৰণ তোমালোকে অলৰেডি পাৰিবা মই কৰাইছো হয়নে minus 571.68 plus 3 to কিমান হ'ব minus 393.51 minus 393.51 এইকেইটা মানে এইকেইটা কৰিব লাগে কিলো জুল answer to কিমান হ'ব সোয়া ইয়াতে এটো কৰা এই দুটা মাইনাসত আছে তো ফার্স্ট এই দুটা কৰি লোৱা 890.35 এই দুটা প্লাস কৰিব লাগিব 571.68 plus 393.51 মান বাবা 965.19 এটুক মাইনাস কৰিব লাগিব 965.19 or পৰা minus কৰিব লাগিব 890.35 কিমান পাবা 7 minus 74.84 কিলো জুল পাৰ মোলু লিখিব পাৰা নেবা ডাইৰেক্ট কিলো জুল অপশনটো চাই লবা কি আছে হ'ব তো এটো হ'ব আমাৰ answer ইজি আছিল বহুত ইজি আছিল মানে দেন তোমাক দিছে সোৱা then question 2 hoise calculate the enthalpy change accompanying the conversion of 100 gram of graphite into diamond if the heat of combustion of carbon mane graphite is minus 393.76 kilojoule per mole and heat of combustion of carbon diamond is this ঠিক আছে তোমাৰ গ্ৰাফাইটক কি কৰিব দিছে গ্ৰাফাইটক ডায়মণ্ডলে কনভার্ট কৰিব দিছে ঠিক আছে গ্ৰাফাইটক ডায়মণ্ডলে কনভার্ট কৰিব দিছে আৰু তাত এনথালপি চেঞ্জ ওলাব দিছে হ'ব এনথালপি চেঞ্জ ওলাব দিছে এই ৰিঅ্যাকশনটো কাৰণে ফাৰ্স্টতে তোমালকে কি কৰিব লাগিব ইয়াতে এনথালপি অফ কনভাৰ্জন বুলি এটা আছিল হয়নে সেই এনথালপিটো ওলাব লাগিব একচুয়ালি তো তাৰ কাৰণে কি কৰিবা সোৱা বহুত ইজি হয় বহুত ইজি ফাৰ্স্টতে তুমি ফৰ গ্ৰাফাইট ৰিঅ্যাকশনটো লিখি লোৱা for graphite যদি সোৱা ৰিঅ্যাকশনটো কি হয় carbon graphite plus oxygen gives carbon dioxide jo delta H or value to kiman dia ase -393.76 kilojoule per mole tar pasot for diamond carbon diamond plus O2 gives carbon dioxide yate delta H or value to kiman dia ase -395.65 kilojoule per mole dia ase hone to yak jodi moi conversion koribo lage ami ki koribo lebe yate ulabo lagibo je so carbon graphite or pora carbon diamond dole convert korisu hone to yate delta H conversion ulabo lagibo delta H conversion keneke ulam delta H combustion of diamond minus delta H combustion of graphite eto ami minus korim etia ki asile diamond kane ki asile minus 395.65 minus 393.76 kilojoule per mole answer to kiman pam 1.89 kilojoule per mole so yate dia ase per mole mane 1 mole diamond jodi convert 1 mole diamond jodi ami convert koribole graphite or pora iman khini amar conversion or karne enthalpy change lagibo kintu tumalukok koise kiman 100 gram graphite into diamond 100 gram boli koise to etu asile 1 mole or karne ite 100 gram mane kiman hobo
100 গ্ৰামৰ কাৰণে তোমালোকে ফাৰ্ষ্টতে মোল ওলাব লাগিব হয়নে তো মোল তো আমি যদি মোলছ ওলাবৰ কাৰণে কি কৰোঁ আমি মোলছ ওলাবৰ কাৰণে মাছ গিভেন কিমান দিয়া আছে 100 গ্ৰাম আৰু মোলাৰ মাছ কিমান হয় 12 গ্ৰাম পাৰ মোল কাৰ্বনৰ কাৰণে গ্ৰাফাইট বা ডায়মণ্ডৰ মোলাৰ মাছ কিমান হ'ব 12 হ'ব ন যেটো কাৰ্বন হয় তো ইয়াক যদি মই ক্যালকুলেট কৰো 100 হৰণ 12 কিমান পাম 8.3333 এনেকুৱা পাম মানে 8.3 পাম তো 8.3 মোলছ পাম হয়নে মানে তুমি ইমান মোলছৰ কাৰণে এনথালপি ক্যালকুলেট কৰিব লাগে এটোটো 1 মোলৰ কাৰণে আছিলে দেখে ডেল্টা H টোটাল কিমান হ'ব 8.3 মোলছ ইনটু -1.89 কিলোজুল ঠিক আছে আৰু এনসাৰটো কিমান হ'ব এনসাৰটো কৰা 8.3 into 1.89 minus 15.687 kilojoule ঠিক আছে এটো হ'ব হৈ গল বুজি পালা ইজি আছিল দেন চা define enthalpy of formation already notesত আছে notesত মালকে চাবা define enthalpy of formation এবোৰ লিখি থাকিব নালাগে enthalpy of formation মানে কি আছিল যে the heat change when one mole of a compound is formed from its elements in their standard states হেতুৱে then তোমাক কৈছে a person inhales এটা person inhale কৰে 640 gram of oxygen per day okay if all the oxygen is used for converting sucrose into carbon dioxide and H2O how much sucrose is consumed in the body per day and what will be the heat evolved ইয়াতে মানে তোমালোকক হে biology knowledge তো চা এটো কি হয় respiration হয় ন আমি অক্সিজেন কিয় লও আমি শ্বসনৰ কাৰণে লও মানে যেতিয়া আমি গ্লুকোজ খাও বা আমি যেতিয়া খাদ্য খাও সেই খাদ্যটোৰ পৰা ATP কনভাৰ্জনৰ কাৰণে ATP বনাবৰ কাৰণে আমাক কি লাগে আমাক অক্সিজেন লাগে এতিয়া হেতুৱে তোমালোকক ইয়াতে কৈছে যে হেতু কোড ইউজ হ'ব আমাৰ হে সুক্ৰোজ খিনি বা গ্লুকোজ খিনি ব্ৰেকডাউন কৰোতে ইউজ হ'ব তাৰ পৰা এনাৰ্জি উলাবলে তো অক্সিজেন লগালা আমি কি পাম এটো কম্বিশন ৰিঅ্যাকশনে হয় বডিৰ কাৰ্বন ডাই অক্সাইড আৰু H2 পাম এটো যদি ব্যালেন্স কৰা দেখা পাবা অক্সিজেনৰ আগত 12 হ'ব কাৰ্বন ডাই অক্সাইডৰ আগত 12 হ'ব আৰু H2O ৰ আগত 11 হ'ব ঠিক আছে ইয়াতে তোমাক কি কৰিব দিছে what will be the heat evolved একে enthalpy change উলাব দিছে ঠিক আছে তাৰ কাৰণে আমি ফাৰ্ষ্টতে কি কৰিম আমি মোলছ বিলাক ক্যালকুলেট কৰি লম কি ক্যালকুলেট কৰিম আমি মোলছ ক্যালকুলেট কৰিম ঠিক আছে মোলছ ক্যালকুলেট কৰিম মোলাৰ মাস ক্যালকুলেট কৰি পিনে তাৰ পিছত আমি মোলছ ক্যালকুলেট কৰিম যেনেকে মোলাৰ মাস অফ অক্সিজেন কিমান 32 মোলাৰ মাস অফ সুক্ৰোজ কিমান হ'ব 342 তো ক্যালকুলেট যদি কৰো আমি মোলছ অফ অক্সিজেন moles of oxygen কিমান হ'ব mass of oxygen divided by তোমাৰ molar mass of oxygen so ইয়াতে কি কৈছে person inhale 640 gram of oxygen per day তো 640 gram আৰু 32 gram per mole যদি কৰো কিমান পাম 20 moles তো অক্সিজেনৰ মোলছ কিমান হ'ব 20 moles তেনেকে moles of sucrose বুলি কোৱাৰ লগে লগে কিমান হ'ব if all the oxygen is used for converting sucrose সোৱা তোমাক কি ধুনিয়াকে এটা ডাটা দিয়ে দিছে যে যদি গুটেখিনি অক্সিজেন আমি ইউজ কৰো সুক্ৰোজক কনভার্ট কৰিবৰ কাৰণে তাৰ মানে তুমি কি গম পালা যে সুক্ৰোজৰো কিমান হ'ব সুক্ৰোজৰো তোমাৰ এমাউন্ট কিমান হ'ব তাৰ কাৰণে তোমাক সুক্ৰোজৰ কি লাগিব মাস গিভেন থাকিব লাগিব কিন্তু সুক্ৰোজৰটো মাস গিভেন নাই তুমি বহুত সিম্পল যেটো আমি সাম বেসিক কনসেপ্টস অফ কেমিস্ট্রি মোল কনসেপ্টৰ যেটো ইউজ কৰিছিলো ন কনসেপ্ট হেতু ইউজ কৰিব পাৰা যেনেকে সোয়াতে 1 মোল সুক্ৰোজক কিমান লাগে মোল কিমান তোমাৰ মোল লাগে 12 মোল অক্সিজেন লাগে হয়নে মানে এনেকে ভাবা 12 মোল অক্সিজেনে তোমাৰ কিমান দিয়ে 1 মোল সুক্ৰোজ দিয়ে হয়নে তো এতিয়া আমি সেই 12 টোৰে যদি ডিভাইড কৰো অক্সিজেনৰ মোলছ খিনিক আমি কি পাই যাম মোলছ অফ সুক্ৰোজ পাই যাম তো মোলছ অফ সুক্ৰোজ কি হ'ব মোলছ অফ সুক্ৰোজ হ'ব মোলছ অফ অক্সিজেন
divided by 12 মানে 20 by 12 approximately 1.67 moles হব বুজি পাইছা নে তো ইয়াতে তোমালকে যদি সোৱা যে 12 মোল অক্সিজেনে ইটো দিব তো 1 মোল সুক্ৰোজত কিমান থাকিব 1 মোল সুক্ৰোজত থাকিব moles of oxygen divided by 12 তো ইটো ইমান moles পালা ঠিক আছে তো ইয়াৰ পৰা তোমালকে mass of সুক্ৰোজ উলাব পাৰিবেনে mass of সুক্ৰোজ আমাক লাগে mass of sucrose কেনেকৈ ওলাবা কোৱাচোন moles of sucrose into molar mass of sucrose মানে তাতে তুমি mass of sucrose পাম মানে 1.67 into 342 যেটো molar mass হয় sucroseৰ হয়নে নাই হেতু কৰিলে আমি কি পাম তাৰ mass পাই যাম হ'ব তাৰ আমি mass পাই যাম আমি mass পাই গলো এতিয়া কি কৰিব লাগিব আমি heat evolve calculate কৰিব লাগিব তো heat evolved কেনে calculate কৰিম moles of sucrose into delta H of formation moles of sucrose কিমান 1.67 আৰু delta H of formation of sucrose কিমান দিয়া আছে এটো সোৱা delta H of formation of sucrose কিমান দিয়া আছে -5643 -5645 মানে হ'ব -9436.15 কিলো জুল ঠিক আছে এইখিনি তোমাক এই দুটাই সুধিছিলে সোৱা ইয়াতে তোমাক সুধিছে যে how much sucrose is consumed in the body per day মানে তোমালোকক সুধিছে mass of sucrose উলাবৰ কাৰণে আমি জানে moles মানে কি mass given divided by molar mass হে mass given to সুধিছে মানে তোমাৰ কিমান mass হ'ব sucroseৰ তো কি হ'ব moles into molar mass কৰিবা molar mass 340 তো আৰু moles তো আমি উলাই ললো এটো মেথডেৰে এটো পালো তাৰ পাছত তোমাক কৈছে যে what will be the heat evolved কিমান হ'ব যদি সোৱা যদি 1 মোলৰ কাৰণে heat evolved ইমানখিনি হয় তো ইমান মোলৰ কাৰণে কিমান হ'ব ইমান into ইমান হেতুৱে সিম্পল দেখিছানে দেখিছা মোলৰ লগত মই যদি 1 মোলৰ কাৰণে কিমান heat evolved হয় ইমান হয় তো ইমান মোলৰ কাৰণে কিমান হ'ব এটো ইনটু কৰি দিলো পাই গলো आंसर ইজি আছিল then distinguish between the following closed system আৰু isolated system already তোমালকে কৰিলা নোটছ তো আছে আৰু পাৰিবাও ইম্পৰ্টেন্ট isolated আৰু adiabatic isothermal মানে কি আছিল কোৱাচোন constant temperature জিতু হয় আৰু adiabatic মানে কি আছিল যে constant heat মানে occurs without heat exchange তো ইয়াতে তোমালকে ডেফিনেশন দিব পাৰা তাৰপিছত এক্সাম্পল দিব পাৰা যে যেহেতু 2 নম্বৰৰ আছে isothermal ইয়াতে এক্সাম্পল দুটা সাগে নোটছত দিয়া নাই নেকি চাই লবা মই এক্সাম্পল দুটা দি দিম সোৱা যে isothermal মানে কি লিখিবা occurs at constant temperature মানে এক্সাম্পল যেনেকে slow gas compression বা expansion মানে তোমাৰ gas expansion হওক বা gas compression হওক তাত আমাৰ isothermal আমি হেতু এক্সাম্পল দিব পাৰো তাৰপিছত adiabatic বুলি কোৱাৰ লগে লগে adiabatic মানে কি তাত আমাৰ rapid gas compression expansion in an insulated container হ'ব মানে ইয়াতে তুমি সিম্পল দুটাই লিখিবা ইমান টান কৰিব নালাগে সোৱা ফাৰ্ষ্টতে ডেফিনেশন লিখিবা isothermal occurs at constant temperature ডেফিনেশন লিখিবা adiabatic occurs without heat exchange মানে constant heat আৰু তাৰ পাছত ক্যাৰেক্টাৰ লিখিবা isothermalত কি হয় টেম্পাৰেচাৰ কনস্ট্যান্ট হয় heat exchange হয় নে heat exchange হয় yes আৰু ক্যাৰেক্টাৰ লিখিবা adiabaticৰ কি টেম্পাৰেচাৰ কনস্ট্যান্ট নহয় মানে টেম্পাৰেচাৰ কি হ'ব ভেৰিয়েবল কমা heat exchange হয় নে নহয় নহয় সোৱা কি কলো ডেফিনেশন ফাৰ্স্ট লিখিলা দেন ক্যাৰেক্টাৰ কি কলো isothermalত টেম্পাৰেচাৰ কনস্ট্যান্ট কমা heat exchange yes adiabaticত কি পালো টেম্পাৰেচাৰ ভেৰিয়েবল heat exchange no ঠিক আছে এইখিনি মই কৈ দিছো ভালকে লিখি লবা ঠিক আছে হেই দুটা বস্তু স্টেট ফাংশন আৰু পাথ ফাংশন অলৰেডি আমি জানো আছে important then so derive the relation between delta H and delta U why is the enthalpy of neutralization of weak acid and strong base is less than this এটো derive আমি অলৰেডি কৰিছো হয়নে অলৰেডি আমি কৰিছো তো ইয়াতে কি কৰিব লাগে তোমাৰ derive কৰিব লাগে relation হয়নে তো H is equal U
delta H is equal delta U plus delta P V delta PV. To derive the relation between this and this, PV is equal nRT. Delta PV is equal delta nRT nR delta T. So it will become delta H is equal delta U plus nR delta T. Etu kihor karone hoy? The equation kihor karone under the constant pressure. So etu jodi tumalokor 1 number karone ahe je relation to likha তেতিয়া etu likhiba para কিন্তু already মই তোমালোকক কৰাইছো etu long step ত যদি কৰা কেনে কৰিবা হয়নে long step ত কৰিলে 3 নম্বৰ আছে দেখিছানে long step ত কৰিলে অলপ বেলেগ হ'ব long step ত কৰিলে এখিনিয়ে কৰিব লাগিব বাট অলপমান বেলেগকে কেনে কৰিবা যে তোমালোকে ফাৰ্স্ট লিখিব লাগিব when the system at constant pressure undergoes changes from an initial state with H1, E1, V1 and P. So কি আছে এতে দেখিছে তোমালোকে কি আছে H লাগে U লাগে P লাগে আৰু V লাগে এবিলা কি হ'ব প্যাৰামিটাৰ to a final state to a এটা delta মানে কি delta মানে change মানে final minus initial হেকাৰণে আমি initial আৰু final তো কেনেকে ধৰিম H2 U2 V2 and P parameters comma the change in enthalpy delta H is given by H is equal ki hobo U plus P V at initial state H1 is equal U1 plus PV1 at final state H2 is equal U2 plus PV2 2 minus 1 ki hobo H2 minus H1 is equal U2 minus U1 plus P to common lole V2 minus V1 delta H is equal delta U plus P delta P etu 3 number equation as per first law of thermodynamics delta U কিমান জানো আমি Q plus W হয়নে আৰু W is equal জানো minus of P delta V তো 3 number টুক যদি আমি লিখো কি হ'ব delta H is equal Q plus W plus P delta V তাৰ Q to আমি constant pressure ত লম already আমি জানো ন Q দুটা থাকে Q V Q P P delta V plus P delta V এটো cancel যাব আৰু কি পাম Q P পাম delta H ৰ value to is the heat
absorbed is the heat absorbed at constant pressure. মোৰ গা বহুত বেয়া সেইকাৰণে ইমান লেহেমীয়া গতিত কৰি আছো দে সবে অলপমান স্পীডত চাই ল'বা is considered as heat content. For reactant PV initial কি হ'ব NIRT এইটো 5 number দিবা equation আৰু এইটো 4 number হয় equation PV final is equal NFRT 6 number equation 6 minus 5 যদি আমি কৰো কি পাম P হেতুটো তোমাৰ ideal gas equation পৰা কৰিছো গম পাইছা NF minus NIRT তো E delta V is equal কি হ'ব minus NGRT এইটো হ'ব 7 number equation এতেকে substituting 7 in T3 3 number equation to যদি সো delta H is equal delta U plus P delta V যত আমি কি লিখিব পাৰো delta H is equal delta U plus delta NG RT আৰু এটা হৈছে আমাৰ ৰিলেশন ঠিক আছে গম পালা কেনে কৰিব লাগিব ইজি হয় বহুত ইজি হয় অলপমান চাই লবা গম পাই যাবা state the Hess's law of constant heat summation define enthalpy of combustion already notes আছে আৰু এইটো তুমি কৰালৱে হয়নে Hess's law টো লিখালৱে আৰু বাকিখিনি নোটছত আছে অৰবা ইয়াতে আৰু এটা কোৱেশ্চন আছিলে নহয় পাহৰিয়ে গৈছো এটো এটা আছিলে নহয় কোৱেশ্চন why the enthalpy of neutralization of weak acid and strong base is less than minus 57 kilojoule so neutralization enthalpy of neutralization মানে কি যে neutralization মানে যেতিয়া 1 mole of acid reacts with the 1 mole of base হয়নে ইতে strong acid আৰু strong base ৰ কাৰণে হয়নে আমাৰ কি হয় enthalpy of এতে কি কৈছে যে strong weak acid আৰু strong base কৈছে ন so weak যিবোৰ acids থাকে মানে weak acid এ strong base ৰ লগত যেতিয়া react কৰিব হেতু কথা কৈছে weak acid এ যেতিয়া strong base ৰ লগত react কৰিব হেতু less than হয় কিয় যদি আমি weak acid যদি আমি strong acid আৰু strong base চাও তেতিয়া হেতু equal to minus 57 kilojoule per mole হয় ঠিক আছে কিন্তু যদি আমি weak acid লও বা weak base লও তেতিয়া হেতু তাতকে কম হয় কিয় তো লিখা ইয়াতে যে strong এটো মই তোমালোকক শিকাইছো হয়নে dissociationৰ কাৰণে হয় strong base delta H ৰ ভ্যালুটো কিমান হ'ব -57 kilojoule per mole formation of water weak acid and strong base যদি সোয়া delta H কি হ'ব less than it is not equal it is less than -57 kilojoule per mole it is less exothermic minus মানে কি exothermic reaction মানে heat ওলাব আৰু এটো কম exothermic মানে কম heat ওলাব ইয়াতে কিয় হয় কাৰণ weak acid partially dissociate in water weak acid মানে কি weak acidত কি হয় যেটো তোমাৰ dissociation হয় dissociation টো কম হয় মানে ভাঙি না যায় জলদি তো বেছৰ লগত কমকে ৰিয়েক্ট কৰিব যিমানে strong base নিদিও কিয় যদি এচিডৰ লগত ৰিয়েক্ট নকৰে তেতিয়া হলে হিহতৰ এনাৰ্জি ওলাবনে নোলাই তো এনাৰ্জি is required মানে এনাৰ্জি কি লাগিব আমাক লাগিবহে to dissociate the weak acid হ'ব মানে কি less heat
is evolved during neutralization. ঠিক আছে এইটো দেন এইখিনি হৈ গল হেছেছ ল কি কয় যে total enthalpy change for a chemical reaction is the same regardless of the path taken as long as the initial and final conditions are identical. বুজি পাইছা হেতুৱে তাৰ পাছত enthalpy of combustion notes পৰা লিখিবা enthalpy of combustion মানে কি আছিল heat released when 1 mole of a substance is burned completely in oxygen under standard condition. তাৰ কাৰণে এটা example দি দিবা বহুত important example এটা দিলেহে full marks পাবা example ৰ কাৰণে মিথেন টো জ্বলা example টো দি দিবা হৈ যাব. তাৰ পাছত কি কৈছে চোৱা এটো important হয় এনেকুৱা question calculate the bond enthalpy of C double bond C bond from the following reaction. এই reaction এটা দিয়া আছে তাৰ পৰা তোমালোকক bond enthalpy calculate কৰিবলে দিছে ঠিক আছে given value চোৱা given value কি given delta H ৰ value দিয়া আছে reaction টো কি দিয়া আছে reaction টো দেখিছা CH2 মানে এটো reaction টো এটো হা CH2 gas plus H2 gas gives CH3 gas হয়নে ইয়াতে ভ্যালু কি দিয়া আছে ডেল্টা H ৰ ভ্যালু দিয়া আছে -125.52 কিলো জুল তাত বন্ড এনথালপিজ দিয়া আছে বন্ড এনথালপিজ মানে জানাই এই বন্ডটো ব্ৰেক কৰিলে কিমানখিনি আমি এনাৰ্জি পাম CH বন্ডৰ দিয়া আছে 414 কিলো জুল per mol আৰু HH বন্ডৰ দিয়া আছে মান দিয়া আছে 435 কিলোজুল per mol দিয়া আছে এতিয়া তুমি যদি ইয়াতে ইকুৱেশনটো লিখা ইকুৱেশন কেটা যদি সোৱা ইকুৱেশনটো যদি সোৱা তাত কি আছে যে A2 bond gives this হাইড্ৰোজেনৰ লগত লগ হলে কি দিব এটো দিব আৰু এটো অলৰেডি আমি অৰ্গেনিক কেমিষ্ট্ৰিত পাইছো হয়নে অৰ্গেনিক কেমিষ্ট্ৰিত পাইছো যে এলকিনে হাইড্ৰোজেনৰ লগত লগ হৈ পিনে কি দিয়ে এলকেন দিয়ে হ'ব এলকেন দিব তো ইয়াতে যদি ৰিয়েক্টেন্ট কেটা সোৱা ইয়াতে ৰিয়েক্টেন্ট কি আছে সোৱাচোন A2 আৰু A2 আৰু প্ৰডাক্ট কি আছে A2 আছে তো ইয়াতে এনথালপি উলাবৰ কাৰণে আমি কি কৰিব লাগিব ইয়াৰ পৰা যিখিনি এনাৰ্জি আছে আৰু ইহ দুটাৰ পৰা এনাৰ্জি যিখিনি উলাব সেইখিনি আমি মাইনাস কৰিব লাগিব তো ইয়াতে তোমালকে ৰিয়েক্টেন্ট কেটা যদি সোৱা ৰিয়েক্টেন্টস কি আছে CH2 ডাবল বন্ড CH2 হয়নে CH2 ডাবল বন্ড CH2 তুমি যদি সোৱা কি বন্ড আছে কাৰ্বন আৰু কাৰ্বনৰ মাজত বন্ড আছে হয়নে প্লাস চাৰিডাল হাইড্ৰোজেনৰ মাজতো বন্ড মানে চাৰিটা হাইড্ৰোজেন আছে আৰু যদি সোৱা হাইড্ৰোজেনে ৰিয়েক্ট কৰিছে হাইড্ৰোজেনৰ মাজত দুটা হাইড্ৰোজেনৰ মাজত দুটা বন্ড আছে হয়নে হাইড্ৰোজেন দুটাৰ মাজত কি আছে H আৰু H বন্ড আছে হেতুৱে আৰু ইহ দুটাৰ মাজত কি আছে কাৰ্বন আৰু কাৰ্বনৰ মাজত ডাবল বন্ড আছে আৰু চাৰিটা হাইড্ৰোজেনৰ মাজত বন্ড আছে হেতুৱে তাৰ পাছত প্ৰডাক্টত যদি সোৱা তুমি মানে কি বন্ডছ আছে হেতু জাস্ট উলাব লাগে প্ৰডাক্টত যদি সোৱা CH3 গ্যাস হেতুক যদি ভাঙা কি হ'ব কাৰ্বন আৰু কাৰ্বনৰ মাজত বন্ড আছে আৰু ছয়টা হাইড্ৰোজেনৰ মাজত বন্ড আছে এতিয়া আমি ফাৰ্স্টতে কি কৰিম ৰিয়েক্টেন্টৰ সাইডত ক্যালকুলেট কৰিম আমি বন্ড এনথালপি ক্যালকুলেট কৰিম ৰিয়েক্টেন্টৰ সাইডত ৰিয়েক্টেন্ট বন্ড এনথালপি বুলি ওপৰত লিখিব লাগিব আৰু তাত ফাৰ্স্ট আমি কি লিখিম ৰিয়েক্টেন্টৰ সাইডত চালে কি হ'ব C ডাবল বন্ড C plus 4 into C H আৰু H সোৱা তুমি নিজে সোৱা ইয়াতে বহুত সিম্পল হয় ইহতৰ মাজত যদি সোৱা কি বন্ড আছে কাৰ্বন আৰু কাৰ্বনৰ মাজত ডাবল বন্ড আছে হয়নে আৰু এটা কাৰ্বনে দুটা হাইড্ৰোজেনৰ লগত বন্ড বনাই আছে আৰু এটা কাৰ্বনে দুটা হাইড্ৰোজেনৰ লগত বন্ড বনাই আছে মানে কাৰ্বন হাইড্ৰোজেন বন্ডছ আছে কাৰ্বন হাইড্ৰোজেন বন্ডছ কিমান আছে চাৰিডাল আছে হয়নে আৰু হাইড্ৰোজেনৰো বন্ড আছে হাইড্ৰোজেনৰ বন্ড এই দুটা হাইড্ৰোজেনৰ বন্ড
হয়নে নাই এই দুটা হাইড্ৰোজেনৰ বন্ড তো হাইড্ৰোজেনৰ বন্ড কেইটা আছে দুটা আছে H আৰু H এটো বন্ড হয়নে তো ইয়াতে কি বন্ড পালো আমি কাৰ্বন আৰু কাৰ্বনৰ মাজত ডাবল বন্ড পালো এইটো পালো আৰু এইটো পালো এতে ইহতৰ যদি এনাৰ্জি কেইটা চোৱা কি আছিলে কাৰ্বন আৰু কাৰ্বনৰ ডাবল বন্ডৰ এনাৰ্জিটো তোমাক ওলাব দিছে হেতু দিয়া নাই প্লাস এটো কিমান হ'ব 1656 হ'ব ক্যালকুলেট কৰিবা গম পাবা 435 এটো আনসাৰটো হ'ব কাৰ্বন ডাবল বন্ড কাৰ্বন 2091 কিলোজুল per mole then তুমি প্ৰডাক্টৰ সাইডত চোৱা প্ৰডাক্টৰ সাইডত যদি চোৱা কাৰ্বন আৰু কাৰ্বনৰ মাজত সিঙ্গেল বন্ড আছে তাৰ পাছত 6 * CH ছয়টা কাৰ্বন আৰু হাইড্ৰোজেন বন্ড আছে আৰু হাইড্ৰোজেন নাই এইকেইটাই হ'ব তাৰ পৰা তোমালোকে যদি চোৱা 347 হ'ব এটো প্লাস 2484 কিলোজুল per mole কম পাইছানে নাই কেনেকৈ কৰিছো চোৱা ইয়াতে কাৰ্বনৰ তিনিটা হাইড্ৰোজেন আছে আৰু এইটো কাৰ্বনৰো তিনিটা হাইড্ৰোজেন তো টোটাল কেইটা কাৰ্বন হাইড্ৰোজেন বন্ড হল ছয়টা হ'ব তো এইটো আনসাৰটো কিমান হ'ব 2831 কিলোজুল per mole এতিয়া যদি ডেল্টা H টো ক্যালকুলেট কৰা ডেল্টা H কি হ'ব এনথালপি চেঞ্জ কি হ'ব বন্ড enthalpies of reactants minus bond enthalpies of products কি হ'ব আনসাৰটো bond enthalpies of reactant কিমান পালো আমি ৰবা ইয়াতে ডেল্টা H টো দিয়াই আছে ডেল্টা H ৰ ভ্যালু কিমান দিয়া আছে চোৱা ডেল্টা H ৰ ভ্যালু দিয়া আছে এটো দেখিছা কিয় কাৰণ আমাক ওলাব দিছিলে কাৰ্বন ডাবল বন্ড কাৰ্বনৰ মাজৰ বুজিছানে আমাক যদি সিধাকে ডেল্টা H ওলাব দিয়ে তেতিয়া আমি এটো কৰিলো হয় ডেল্টা H ৰ ভ্যালুটো পাই গল হয় কিন্তু ইয়াত আমাক ডেল্টা H ৰ ভ্যালুটো দিয়া আছে আমাক কাৰ্বন আৰু কাৰ্বনৰ মাজত ডাবল বন্ডৰ মাজত ওলাব দিছে এটো দিয়া আছে -125.52 তো ইয়াৰ পৰা কাৰ্বন আৰু কাৰ্বন ডাবল বন্ডৰ মাজত যদি ওলোৱা 614.48 কিলোজুল per mole পাবা আনসাৰটো গম পাবা পাইছে কেনেকৈ কৰিব লাগিব ইহ দুটাক আমি এই দুটা মাইনাস ইয়াৰ পৰা এটো মাইনাস কৰিম মাইনাসত আহিব আনসাৰটো তাৰ পাছত তুমি এইফালে লৈ যাবা পাই যাবা আনসাৰটো ঠিক আছে the values of enthalpy of formation for the compounds এইটা চোৱা enthalpy of formation of compounds কি দিয়া আছে C2H6 মানে যাক ইথেন আৰু C3H8 প্ৰপেন দিয়া আছে কাৰ্বন ডাই অক্সাইড আৰু ওয়াটাৰৰো দিয়া আছে তোমাক ক'ব দিছে যে which one is better fuel between this and this so এটা fuel better হবৰ কাৰণে কি হ'ব লাগিব কোৱাচোন ইন্ধন এটা কেতিয়া better হয় ইন্ধন এটা কেতিয়া বেছি ভাল হয় যেতিয়া হিট বেছিকে ওলাব হয়নে নাই ইয়াৰ পৰা তোমালোকে কৰি পিনে গম পাবা চা বহুত ইজি হয় বহুত ইজি ইয়াতে ইথেন দিয়া আছে আৰু তোমাৰ প্ৰপেন দিয়া আছে C2H6 ইথেন ইয়াৰ কাৰণে যদি ৰিঅ্যাকশনটো লিখা কি হ'ব 2C2H6 plus 7O2 gives 4 carbon dioxide plus 6H2O হ'ব তাৰ পাছত যদি প্ৰপেনৰ কাৰণে লিখা C3H8 প্ৰপেনৰ কাৰণে যদি লিখা কি হ'ব C3H8 plus 5O2 gives 3CO2 plus 4H2O এতিয়া given কি দিয়া আছে delta HF C2H6 gas দিয়া আছে -84.6 kilojoule per mole delta H formation C3H8 gas দিয়া আছে -107.6 kilojoule per mole delta H formation carbon dioxide gas দিয়া আছে -393.5
kilojoule per mole. তাৰ পাছত delta H formation of H2O দিয়া আছে minus 285.8 kilojoule per mole. হ'ব তো এতিয়া আমি যদি delta H calculate কৰো delta H ইথেনৰ কাৰণে যদি calculate কৰো কি হ'ব delta 4 সোৱা আমি কি calculate কৰিব লাগিব ইথেনৰ কাৰণে calculate কৰা মানে এইখিনি এনাৰ্জি minus এটো এনাৰ্জি calculate কৰিব লাগিব হয়নে আৰু প্ৰপেনৰ কাৰণে এটো এনাৰ্জি minus এটো এনাৰ্জি তাৰপিছত আমি চাম যে delta H ক'ত বেছি পাও আৰু ক'ত কম পাও তো এতিয়া যদি delta H ইথেনৰ কাৰণে calculate কৰো 4 minus 393.5 plus 6 minus 285.8 minus 2 minus 84.6 বুজি পাইছানে কেনেকৈ কৰিছো আমি 4 into carbon dioxide or value to হয়নে plus 6 into water or value to minus 2 into air value to হ'ব তাৰ পাছত air value আৰু air value minus কৰিম তেনেকৈ আৰু সিম্পল কৰিছাত মালকে অলৰেডি এইখিনি নোটছত আমি কৰিছো তো এনসাৰটো কিমান পাম ইয়াৰে minus 3119.6 kilojoule per mole পাম তেনেকৈ আমি যদি delta H propanor কাৰণে ক্যালকুলেট কৰো কি পাম আমি 3 minus 393.5 plus 4 minus 285.8 minus 107.6 answer to আমি কিমান পাম minus 2215.1 kilojoule per mole হয়নে এটা ইয়াৰে তোমালকে সা দুটা নেগেটিভ ভ্যালু হয়নে এটো নেগেটিভ ভ্যালু সংখ্যাত যদি চাও এটো ডাঙৰ বাট নেগেটিভ হলে কোনটো সৰু হৈ যাব নেগেটিভ হলে ই সৰু হৈ যাব হয়নে ই সৰু হৈ যাব তাৰ মানে আমি কি গম পালো যে propane যেটো তোমাৰ propane হয় propane is more negative than that of this হয়নে মানে আমি কি গম পালো যে তোমাৰ যে propane to কি হ'ব propane to better এটা ইন্ধন হ'ব কাৰণ ইথেনটোৰ ইথেনৰ ভ্যালুটো কম হ'ব প্ৰপেনৰ ভ্যালুটো বেছি হয়নে প্ৰপেনৰ ভ্যালুটো বেছি হয় তো propane is a কি propane is a better well তোমালকে এতে এটা পইণ্ট নোটিস কৰিবা যে এটো আমি 1 মোলৰ কাৰণে লও হয়নে 1 মোলৰ কাৰণে লও তো 1 মোলৰ কাৰণে যদি লোৱা দেন আমি 2 to minus 2 to আমি কৰিব লাগিব মানে 2 to আমি লিখিব নোৱাৰো হয়নে তো এটো 7/2 হ'ব তাৰ পাছত এটো তো 2 কাৰ্বন ডাই অক্সাইড হ'ব আৰু এটো 3H2 হ'ব ঠিক আছে তো ইয়াতে অলপমান ভ্যালু কেটা চেঞ্জ হ'ব ভ্যালু কেটা কেনেকৈ চেঞ্জ হ'ব ইয়াতে তোমাৰ 2 হ'ব ইয়াতে 3 হ'ব হয়নে আৰু ইয়াতে তো একো না লাগে ইয়াতে মাইনাস তো তেতিয়া আনসাৰটো হ'ব -1559.8 কিলোজুল per mole ঠিক আছে বাকি তোমাৰ এটো আনসাৰ ঠিকে আছে তো ইয়াতে সোৱা ইয়াতে নেগেটিভ হলেও মানে নেগেটিভ যদি আমি চাও এটো সৰু হয় হয়নে আৰু এটো ডাঙৰ হয় ভ্যালুটো বাট নেগেটিভত চালে এটো সৰু হয় আৰু এটো ডাঙৰ হয় কিন্তু ইয়াতে আমি সেই বস্তুটো নাচাও ইয়াতে এটা স্টেটমেন্ট আছে কি স্টেটমেন্ট তোমালকক ডাইৰেক্টলি এটা কোৱেশ্চনো দিব পাৰে যে অমুক আৰু অমুক ফিলাৰ এনথালপি অমুক কেনেকৈ বেটাৰ ফিলটো আমি কেনেকৈ গম পাম তাৰ কাৰণে তোমালকৰ এটা স্টেটমেন্ট কি যে যেটো মোৰ নেগেটিভ হয় ঠিক আছে যেটো মোৰ নেগেটিভ হলে হেতু তোমাৰ বেছি ভাল ফিল হ'ব তো কি হ'ব যে মোৰ নেগেটিভ বেটাৰ ফিল তো ইয়াতে মোৰ নেগেটিভ কোনটো মানে বেছি নেগেটিভ ভ্যালু কোনটো propane তো propane is a better fill তাত হেতু অলপমান ভুল হোৱা কাৰণে আমাৰ এনসাৰটো ডাঙৰ হৈ গৈছিলে তো হেতু চাবা ইয়াতে 1 মোল লবা ঠিক আছে ইয়াতে 1 মোল লবা হৈ গল চলো তাৰ পাছত কৈছে establish a relation between delta H and delta U already আমি কৰিলো এটো হয়নে already আমি কৰিলো এনসাৰটো কি হ'ব যে delta H is equal delta U plus n r delta T হেতু তোমালোকে কৰিব লাগে done
এটা আমি কৰিলো তাৰপাছত what is enthalpy of a system enthalpy of the system মানে কি enthalpy of the system মানে হৈছে h আৰু how it is related to the u same এইটো question বুজিছা same তোমাৰ এই ইকুৱেশ্যনটোৱে তোমাৰ ইয়াতে সুধিছে যে enthalpy of a system কি হয় এটো নোটছত লিখাইছো মই চাবা enthalpy মানে কি ওকে আৰু বাকি ৰিলেচনটো কেনেকে হয় অলৰেডি আমি কৰিলো মানে অলৰেডি আমি কৰিলো the total energy এটো তোমাৰ কৰিলো ঠিক আছে হৈ গল তাৰপাছত calculate the delta h for the reaction এই ৰিএকচনটোৰ কাৰণে delta h calculate কৰিবলৈ তোমাৰ দিছে ইয়াতে সেম এই কেটা দিয়া আছে আমি অলৰেডি যে কৰিলো এই কেটা তেনেকে এই কেটা দিয়া আছে এই কৰিব লাগে ইজি হয় হ'ব তো তাত আমাক c ডাবল বন্ড c ৰ মাজত দিছিলে ক্যালকুলেট কৰিব কিন্তু ইয়াতে দিয়া আছে ইয়াতে ডেল্টা h ক্যালকুলেট কৰিব দিছে কেনে কৰিবা জানাই তোমালোকে হয়নে এইটোৰ বন্ডছ খিনি প্লাস কৰি পিনে ইহতৰ বন্ডছ খিনি আৰু ইহতৰ বন্ডছ খিনি মাইনাস কৰিব লাগিব তো ইয়াতে যদি সলিউশনটো চোৱা সলিউশনত ৰিএক্টেন্ট কেটাৰ ফাৰ্স্ট কৰিবা ৰিএক্টেন্স যদি চোৱা ৰিএক্টেন্স মানে কি যে বন্ড যিখিনি ব্ৰেক হৈছে মানে ইয়াতে কেইটা বন্ড আছে চোৱা কাৰ্বন আৰু কাৰ্বনৰ মাজত বন্ড আছে হয়নে কাৰ্বন আৰু কাৰ্বনৰ মাজত ডাবল বন্ড আছে তাৰ পাছত তোমালোকৰ কাৰ্বন আৰু হাইড্ৰোজেন বন্ড আছে হয়নে আৰু অক্সিজেন বন্ডছো আছে তো ইয়াতে ৰিএক্টেন্টৰ ক্ষেত্ৰত যদি চোৱা ৰিএক্টেন্টৰ ক্ষেত্ৰত কি হ'ব তো এইটো তোমালোকে কৰিব পাৰিবা হয়নে এটো কৰিবা কেনেকে অলৰেডি আমি যেটো কৰিলো যে ইহতৰ বন্ডছ খিনি চোৱা পানীত কি বন্ডছ আছে কাৰ্বন ডাই অক্সাইডত কি বন্ডছ আছে কাৰ্বন ডাই অক্সাইড কি বন্ড হ'ব কাৰ্বন আৰু অক্সিজেনৰ মাজত বন্ড হ'ব হয়নে এনেকে কৰি তোমালোকে এটো মাইনাস এটো কৰি দিবা হৈ যাব বহুত সিম্পল হয় এটো আৰু কৰি থাকিব নালাগে হ'ব সবে এটো কৰিবা হোমৱৰ্ক কৰিবা ইজি হয় বহুত ইজি হয় তাৰ পাছত এগেইন তোমাক কৈছে স্টেটস দা হেজ ল আৰু এটো সুইটেবল এক্সাম্পল এটা দিব দিছে ঠিক আছে এই যে মই কৈছিলো যে এক্সাম্পল দিব দিলে কেনেকে কৰিবা হে এক্সাম্পলটো দি দিম লটো তোমালোকৰ হ'ব লটো তোমালোকৰ লিখিব পাৰিবা এক্সাম্পলটো চোৱা এক্সাম্পলটো তোমালোকে কি কৰিবা যে ইয়াতে ডাইৰেক্ট পাথ মানে কি চোৱা মই কৈ দিও চোৱা তোমালোকৰ ঘৰ এ আৰু তোমালোকৰ স্কুলখনৰ মাজত এটা সিধা ৰাস্তা আছে ঠিক আছে সেই সিধা ৰাস্তাটো যিমান কিলোমিটাৰ হ'ব সাপোজ 5 কিলোমিটাৰ তোমালোকে কি কৰিছা এদিন যাব মন যোৱা নাই সেই সিধা ৰাস্তাটোৰে ফাৰ্ষ্টতে সি বেলেগ এটা ৰাস্তালৈ গৈছা তাৰপিছত আৰু বেলেগ এটা ৰাস্তালৈ গৈছা তাৰপিছত আৰু বেলেগ এটা ৰাস্তালৈ গৈছা দেন ইয়াতে গৈছা তো এইকেইটা এড কৰি পিনেও আমি কিমান পাম 5 কিলোমিটাৰে পাম যদি আমাৰ হেছেজ ল হয় বুজিছানে মানে এনথালপিটো ডাইৰেক্ট যোৱা ডাইৰেক্ট এটা ৰিএকচন কৰা বা ষ্টেপ ওয়াইজ কৰা সেম তোমালোকে এনথালপি পাবা হেতু ইয়াতে কয় তো ডাইৰেক্ট পাথত যদি চোৱা যে সি গ্ৰেফাইট plus O2 gas gives carbon dioxide gas ইয়াতে delta H ৰ ভ্যালুটো হৈছে 393.5 কিলো জুল এতিয়া যদি ইনডাইৰেক্ট পাথত যোৱা ইনডাইৰেক্ট পাথ মানে যদি ভাঙি যোৱা তেতিয়া তোমালোকে এই ভ্যালুটোৱে পাবা ইনডাইৰেক্ট পাথত সাপোজ দুটা স্টেপ আছে দুটা স্টেপস কি স্টেপ 1 হৈছে তোমাৰ কাৰ্বন গ্ৰেফাইট plus half of O2 gives carbon monoxide ইয়াতে delta H1 value to baba minus 110.5 kilo joule তোমালোকে এনেকে এক্সাম্পল টো এটো ধৰণে নিদি পিনে সাপোজ এবোৰ মনত নাই a plus b বুলি দি পিনেও c তেনেকুৱাকৈ দিব পাৰা মানে জাস্ট এটা এক্সাম্পল দি পিনে বুজাব লাগে আৰু হেতুৱে তাৰ পাছত তোমালোকৰ আছে step 2 step 2 টোত কি আছে চোৱা step 2 টোত আছে তোমাৰ carbon monoxide gas plus half O2 gas gives carbon dioxide gas delta H2 value কিমান পাবা -283.0 কিলো জুল হয়নে তো এতিয়া Hess's law according to Hess's law delta H কিমান হ'ব delta H1 plus delta H2 কি হ'ব -393.5
2.5 কিলোজুল আৰু এটো কি গম পালো যে proved মানে proof কেনেকে হল কাৰণ আগতো তুমি যদি ডাইৰেক্ট চাইছিলা এটো পাইছা আৰু প্লাস কৰি চাওতেও এটোৱে পাইছা হগল এনসাৰটো for the conversion of 1 mole of SO2 gas to SO3 the heat of reaction at constant volume is this at Kelvin calculate the enthalpy change calculate কৰিব দিছে এটুত কি কৰিবা so delta H is equal delta U plus delta nRT এই আমি ফৰ্মুলাটো ইয়াতে এপ্লাই কৰিব লাগিব ঠিক আছে তো SO2 gas plus half of O2 gas gives SO3 gas এটো যদি আমি নকে ডেল্টা n ৰ ভ্যালুটো ক্যালকুলেট কৰা কিমান হ'ব 1 minus 1.5 মানে half plus 1 1.5 হয় ন minus 0.5 হ'ব তো ডেল্টা u ৰ ভ্যালুটো যদি সোৱা কিমান দিয়া আছে minus 97.027 কিলো জুল r ৰ ভ্যালু আমি জানো 0.00831 কিলো জুল per mole kelvin এটো কিলো জুলত হে হা temperature to hobo 298 Kelvin. So, delta H or value kiman hobo? Delta H or value hobo delta U plus delta N G RT. Hoine? So, yate kiman hobo? Minus 97.027. যেহেতু কিলোজুলত আছে সেইকাৰণে আমি সব কিলোজুলত লৈছো বুজি পাইছা যদি তোমালকে এটো কিলোজুলৰ পৰা জুলত কনভাৰ্ট কৰি লোৱা দেন তোমালকে হেতু বাকিখিনি জুলত ধৰিব লাগিব কিন্তু এটো তোমালকৰ কিলোজুলত লোৱা কাৰণে 0.008314 হৈছে ইনটু 298 কেলভিন আছিল এনসাৰটো কিমান পাবা এনসাৰ তোমালকে পাবা -98.2656 কিলো জুল যেটো লিখিব পাৰা -98.27 কিলো জুল বুজি পালা বহুত ইজি হয় জাস্ট এনজি ভ্যালু ক্যালকুলেট কৰিব লাগে বাকিখিনি ইজি Hess's law done দেখিছানে কেইবাৰ আহিছে এটো তাৰ পাছত চোৱা what is the first law of thermodynamics জানা তাৰ পাছত discuss the condition for a process to be spontaneous in terms of entropy and Gibbs function এটো তোমাৰ already notesত মই লিখাইছো যে enthalpy তোমাৰ condition কি হ'ব যদি spontaneous হ'ব লাগে আৰু entropy condition কি হ'ব আৰু Gibbs function or energy কি হ'ব হেতু আমি already আমি কৰিছো হয়নে মানে ইয়াতে তোমালকে এটো জানিব লাগিব যে spontaneous হ'ব কাৰণে delta s ৰ ভ্যালুটো পজিটিভ হ'ব লাগিব নে নেগেটিভ হ'ব লাগিব তাৰ পাছত Gibbs free function টো মানে পজিটিভ হ'ব লাগিব নে নেগেটিভ হ'ব লাগিব হেতু তোমাক খুদিছে বাকি একো নহয় হেকেটা already আমি কৰিছো তো কন্ডিশন কেটা কি আছিল যে এন্ট্ৰপি যেটো হয় মানে ডেল্টা s যেটো হয় হেতু পজিটিভ হ'ব লাগে হয়নে আৰু তোমাৰ যেটো Gibbs free energy হ'ব লাগে মানে ডেল্টা g হ'ব লাগে হেতু কি হ'ব লাগে হেতু নেগেটিভ হ'ব লাগে মানে less than 0 হ'ব লাগে তো এবোৰো লিখিব না লাগে জানা নোটছৰ পৰা পঢ়িলে হৈ যাব আৰু এটো বহুত ইম্পৰ্টেন্ট কোনটো কি হ'ব লাগে এন্ট্ৰপি কি হ'ব লাগে এন্থালপি কি হ'ব লাগে Gibbs free কি হ'ব লাগে স্পন্টেনিয়াছৰ কাৰণে নন স্পন্টেনিয়াছৰ কাৰণে ইম্পৰ্টেন্ট What is enthalpy of combustion? এটো জানাত মালকে বাকি এটো ক্যালকুলেট কৰিব পাৰিবা সবে কি কৰিব লাগিব এনেকুৱাকে এটা ফাৰ্ষ্টতে যেটো মেইন টাৰ্গেট ৰিঅ্যাকশন হে টাৰ্গেট ৰিঅ্যাকশন টো লিখি লব লাগিব টাৰ্গেট ৰিঅ্যাকশন টো কি হ'ব টাৰ্গেট ৰিঅ্যাকশন টো লিখি ললে তোমালকে বাকিখিনি অটোমেটিক্যালি কৰিব পাৰিবা মানে টাৰ্গেট ৰিঅ্যাকশন টো হ'ব B2H6 gas plus 3O2 gas gives B2O3 solid plus 3H2O liquid এটো যদি পাব লাগে ইয়াৰ কাৰণে তোমালকে এইকেটাত কেনেকে কি চেঞ্জ কৰিবা হয়নে তো ইয়াতে কেনেকে কি চেঞ্জ কৰিবা সাবা enthalpy of combustion demand from the following data so যেনেকে আমি কাৰ্বনৰ যদি আমি যদি কাৰ্বনৰ যদি কিবা দহন কৰো প্লাস অক্সিজেন যদি পাও তেতিয়া আমি কি পাও আমি কাৰ্বন ডাই অক্সাইড আৰু আমি ওয়াটাৰ পাও কিন্তু ইয়াতে কি আছে ইয়াতে বি দিয়া আছে কাৰ্বন দিয়া নাই B2H6 হলে আমি কি পাম
B2O3 পাম ইয়াৰ দ্বাৰা গমে পাইছা আৰু H2O পাম হয়নে H2O পাম এটো গমে পাইছা আৰু সেই কাৰণে তাৰ এটো পাব কাৰণে তোমালোকে কি কৰিবা আনসাৰটো বহুত ইজি হয় সেই সেম তোমালোকে এইকেটাত কি কৰিবা এইকেটাত কি কৰিবা তেনেকুৱা ইজি হয় জাস্ট এই ৰিঅ্যাকশন কেটা ইউজ কৰি পিনে এটো ৰিঅ্যাকশন পাব লাগে আৰু যেটো পাবা এনথালপি হেটোই হ'ব আনসাৰ ইজি আছিল এটো হৈ গল আমাৰ তাৰ পাছত সেম তোমাৰ এটো সোৱা সেম হয় যেটো আমি কৰিলো বন্ড এনথালপি মানে H ৰ মাজত বন্ডৰ দিয়া আছে এনাৰ্জি B ৰ মাজত দিয়া আছে H ৰ মাজত দিয়া আছে তোমালোকক এইটোৰ এনাৰ্জি উলাব দিছে তো কি কৰিবা ইয়াৰ এনাৰ্জিটো ক্যালকুলেট কৰি ইহত দুটাৰ এনাৰ্জি ক্যালকুলেট কৰি মাইনাস কৰি দিবা ইজি হয় পাৰিবা এটো সবে হোমৱৰ্ক কৰিবা বহুত ইজি হয় বহুত ইজি ডিসকাস the relationship between entropy and the disorderness মানে disorderness entropy মানে কি S হয়নে আৰু disorderness মানে তোমালোকক কি কৈছে চোৱা যে entropy মানে হৈছে entropy is the measure of the disorderness or randomness of a system হয়নে যে entropy মানে তোমালোকে এটো মই ইমান দীঘলৈকে লিখি নাথাকো তোমালোকক মই যিখিনি কৈ আছো সেইখিনি লিখা ওকে লিখা ফাৰ্স্ট লিখা যে entropy bracket S is a measure of the disorder or randomness of a system first definition to likhila tar pasot likha number 1 spontaneous process the total energy of a system and its surroundings always increases second likha second law of thermodynamics the total entropy of a isolated system always increase over time 3 number likha microscope 3 number to nalage ei duta likhile hoy jabo example eta diba example to লিখাখিনি লিখিলা ন এক্সাম্পল কি দিবা NaCl solid gives Na plus aqueous Cl minus aqueous হব before dissolving ions are arranged in a highly ordered crystal lattice after dissolving ions are dispersed randomly throughout the solution increasing disorderness or entropy তো এনেকে তোমালকে দি দিলা হব ইয়াতে কি লিখিবা যে এন্ট্ৰপি কেতিয়া হয় যেতিয়া স্পন্টেনিয়াস প্ৰসেস হয় তেতিয়া ডিসঅর্ডারনেস টো বাঢ়ে আৰু সেকেন্ড ল অফ থার্মোডাইনামিক্স টো লিখি দিলা যে যেতিয়া তোমাৰ আইসোলেটেড সিস্টেম হয় তেতিয়া এন্ট্ৰপি বাঢ়ি গৈ থাকে এই দুটা লিখি পিনে এক্সাম্পল এটা দি দিলা হৈ গল ইয়া এটো এগেইন আহিছে হয়নে এটো পাৰিবা ইমাত্ৰ মই কলো ন ইমাত্ৰ কলো কন্ডিশন স্পন্টেনিয়াস হ'ব কাৰণে কি কন্ডিশন লাগে নোটছৰ পৰা চাবা তাত ধুনিয়াকে মই লিখাই দিছো হয়নে যে ডেল্টা এটো যে আমাৰ যে নোটছত লিখাইছিলো ডেল্টা G = ডেল্টা H - T ডেল্টা S আৰু তাৰপিছত এখন তোমালোকক মই তালিকা বনাই দিছিলো যে ইয়াতে স্পন্টেনিয়াস প্ৰসেস হ'ব কাৰণে ইয়াৰ ভ্যালুটো কি হ'ব লাগিব ইয়াৰ ভ্যালুটো কি হ'ব লাগিব ইহতৰ ভ্যালু কেটা কি হ'ব লাগিব ধুনিয়াকে নোটছত একদম ক্লিয়াৰলি তোমালোকক বুজাই থৈছো সেই বস্তুখিনি লিখিব লাগে বুজিছা যে এয়াৰ ভ্যালুটো ইয়াতকে কম হ'ব লাগিব নে বেছি হ'ব লাগিব সব ধুনিয়াকে A to Z লিখা আছে 3 নম্বৰ আছে সেইখিনি লিখি দিবা একদম ইজি এটো হৈ গল তাৰ পাছত এটো এগেইন আহিছে এটোত কি কৰিব লাগিব মই কল্লু তোমালোকক হয়নে যে এন্ট্ৰপি আৰু ডিসঅর্ডারনেসত কি কৰিবা এটো কলো তাৰ পাছত এটো কৰিব দিছে সোৱা ইয়াতে কি কৈছে the enthalpy of combustion of this is below calculate the change in the following reaction ইমান ইজি হয় ইয়াতে টার্গেট ৰিঅ্যাকশন টো দিয়াই আছে টার্গেট ৰিঅ্যাকশন টো আমাক দিয়াই আছে টার্গেট ৰিঅ্যাকশন টো কোনটো হয় 2 carbon solid plus 2H2 gas gives C2H4 gas এটো হৈছে আমাৰ টার্গেট reaction yes calculate the enthalpy change of the following reaction তো এই টার্গেট ৰিঅ্যাকশন টো পাব কাৰণে মালুকে কি কৰিব লাগিব এই ৰিঅ্যাকশন কেটাৰ কি চেঞ্জেস কৰিব লাগিব কৰি পিনে আৰামসে ধুনিয়াকে পাৰি যাবা একদম ইজি হয় ঠিক আছে তো এইকেটা কি চেঞ্জেস কৰিবা চাবা বহুত ইজি জাস্ট অলপমান মাথা লগালে হৈ যাব পাৰি যাবা ইজি আছিল
তাৰ পাছত what are the conditions in terms of entropy and temperature of a endothermic reactions to be spontaneous so endothermic reaction spontaneous হ'ব কাৰণে কি তোমাৰ condition হ'ব লাগে endothermic reaction spontaneous হ'ব কাৰণে তো প্ৰথমে তোমাৰ আমি এটো যদি চাও delta g is equal delta h minus t delta s ইয়াতে তো delta g to less than 0 হ'ব লাগিব ঠিক আছে delta s to g to আছে কি হ'ব delta g to less than 0 হ'ব লাগিব delta s যেটো আছে হেতু greater than 0 হ'ব লাগিব ঠিক আছে আৰু t কি হ'ব লাগিব must be high হয়নে কিয় কাৰণ তেতিয়া হে কিয় হাই হ'ব লাগিব কাৰণ তেতিয়া হে t delta s হ'ব high then তোমাৰ delta h আৰু delta h তকৈ যদি হাই হয় তেতিয়া হে এটো চা তুমি নিজে ভাবা এটো যদি নেগেটিভ হ'ব লাগে এই ভ্যালুটো ডাঙৰ হ'ব লাগিব ন তেতিয়া হে নেগেটিভ চিনডাল আহি যাব এইবিলাক মানুহক মই অলৰেডি ধুনিয়াকে শিকাই থৈছো হয়নে নাই তো এই কাৰণে এই কিটাই কন্ডিশন এই তিনটাই কন্ডিশন মানে ইজি আছিল এই কিটাই কন্ডিশন হয়নে নাই তাৰ পাছত চোৱা এই পারসন ইনহেলস দিস তাৰ পাছত এটো আমি অলৰেডি কৰিছো হয়নে অলৰেডি আমি কৰিলো এটো ডান এটো again repeat হৈছে define standard enthalpy of formation মানে কি হয় যে enthalpy change when one mole of a compound is formed from its elements in their standard state এনে enthalpy of formation যেটো হয় তাৰ definition to standard হলে elements in standard states বুলি just হ'ব মানে যেনেকে কাৰ্বনৰ standard enthalpy মানে কাৰ্বনৰ গ্ৰাফাইট তো লব লাগিব হে এটো পাৰিবা লিখাইছো অলৰেডি calculate the standard enthalpy formation of ethane from the data standard enthalpy formation উলাব কৈছে ইজি হয় তোমালকে কি কৰিব লাগিব তাত product minus reactant কৰিব লাগিব ঠিক আছে তো ইয়াতে চোৱা 2 carbon graphite plus 3H2 gas gives C2H6 gas হয়নে এটো হৈছে আমাৰ টাৰ্গেট ৰিঅ্যাকশন এটো কি এটো টাৰ্গেট ৰিঅ্যাকশন এই টাৰ্গেট ৰিঅ্যাকশন তোৰ কাৰণে কি কৰিব দিছিলে ফৰ্মেশন অফ ইথেন ন এটো চোৱা এটো ইথেন ফৰ্মেশন হল হয়নে এই টাৰ্গেট ৰিঅ্যাকশন তোৰ কাৰণে এই কিটা ৰিঅ্যাকশন ইউজ কৰিব লাগিব এই কিটা ৰিঅ্যাকশন ইউজ কৰিব পাৰিবা সবে একদম পাৰিবা মই জানো পাৰিবা তো হোমৱৰ্কত কৰিবা এই কিটা ৰিঅ্যাকশন ইউজ কৰি বিনা এটো ৰিঅ্যাকশন তো উলাব লাগে state explain the first law of thermodynamics done হৈ গৈছে এই তাৰপিছত এটো হল সো যদি তোমালকে নোটস খিনি পঢ়িছা যিকোনো আহক পাৰিবা তাৰপিছত enthalpy of formation of water enthalpy of formation of water কি হ'ব তোমালকে কি কৰিব লাগিব ইয়াতে সো delta h not or value to not মানে কি standard 571.66 কিলো জুল দিয়া আছে h2 plus half of O2 gas gives H2O liquid standard হলে সদায় আমি কি কৰো সদায় আমি এটো 1 mol লও হয়নে এই কাৰণে 1 mol লৈছো তাৰ পাছত delta H formation standard for H2O কি হ'ব delta H not divided by 2 কাৰণ 2 মোলৰ কাৰণে কিমান দিয়া আছিল এটো অলৰেডি এনেকুৱা তোমালক কোৱেশ্চন মই কৰাইছো হয়নে যে 2 মোলৰ কাৰণে যদি ইমান দিয়া আছে স্ট্যান্ডার্ড হলে কি হ'ব enthalpy of formation of water standard to দিয়া আছে স্ট্যান্ডার্ড মান দিয়া আছে হয়নে তো আমি কি কৰিম যে ওয়াটাৰৰ enthalpy of formation যদি উলাব লাগে আমি কি কৰিব লাগিব আমি delta H not divided by 2 কৰিব লাগিব হয়নে তো এনসারটো যদি কৰো কিমান পাম আমি -571.66 হ'ব এটো পাৰিবা কৰিছো মই কৰাইছো না অলৰেডি এনেকুৱা এটো কৰিবা সৰি মই কিবা বেলেগ মই উল্টাকে কোৱা গৈছে এটো ইয়াতে সোৱা ফৰ্মেশন অফ ওয়াটাৰ হুদিছে ন ফৰ্মেশন অফ ওয়াটাৰ সোৱা ইয়াতে 2 দিয়া আছে কিন্তু আমি ইয়াতে 1 ৰ কাৰণে কৰিব লাগিব 1 ৰ কাৰণে কৰিলে আমি কি কৰিম সবকে 2 ৰে ডিভাইড কৰি দিম 2 ৰে ডিভাইড কৰিলে 1 ৰ কাৰণে পাই যাম ঠিক আছে মোৰ গাবেৰ কাৰণে মানে মই বস্তুবিলা ভালকে ভাবিব পৰা নাই সোৱা দা হিট এবিলা কৰাইছো দিয়া তোমালকৰ মনত আছে চাগে
The heat required by 5 gram of a metal to raise its temperature from this to this is this. Find the specific heat of the metal. It is easy hoy, direct formula apply koribo lage. Delta T soa, delta T2 minus T1 kiman 25 degree Celsius minus 22 degree Celsius kiman hobo 3 degree Celsius. C specific heat capacity ki hoy, Q divided by M delta T. To yate Q kiman hobo, Q কিমান দিয়া আছে হিট কিমান দিয়া আছে 13.35 জুল দিয়া আছে বাকি m কিমান চোৱা m কিমান দিয়া আছে 5 গ্ৰাম দিয়া আছে আৰু এটো 3 ডিগ্ৰী সেলসিয়াস দিয়া আছে আনসাৰটো কি হ'ব 0.89 গ্ৰাম per degree Celsius. যদি কেলভিনত দিয়ে কেলভিনত ওলাব লাগিব discuss the conditions of spontaneity of the reaction so ইয়াতে তোমালোকক only internal energy gives free energy enthalpy হেবিলাক বুলি দিয়া নাই সব কন্ডিশনে ডিসকাস কৰিব দিছে যেটো নোটছত মই ধুনিয়াকে তোমালোকক হেই কন্ডিশন কেটা লিখাই দিছো হয়নে যে delta g is equal delta h minus t delta s or value বিলাক কেনেকুৱা হ'ব লাগিব টেম্পাৰেচাৰ কি হ'ব লাগিব delta s কি হ'ব লাগিব delta h হ'ব লাগিব delta g কি হ'ব লাগিব হেবিলাক তোমালোকে ইয়াতে লিখিব লাগিব হেখিনি তাৰপিছত চোৱা the changes in the enthalpy and entropy of the reaction is this and this comment on the spontaneity of the reaction spontaneity to comment কৰিব দিছে যে spontaneous হ'বনে নাই okay spontaneous হ'বনে নাই চোৱা 4Fe solid plus 3O2 given কি দিয়া আছে delta h ৰ ভ্যালু দিয়া আছে -1648 কিলো জুল হয়নে delta s কিমান দিয়া আছে এন্ট্ৰপি কিমান দিয়া আছে 549.4 জুল per কেলভিন দিয়া আছে হ'ব আৰু টেম্পাৰেচাৰ কিমান দিয়া আছে 298 কেলভিন এতিয়া আমি delta h ৰ ভ্যালুটো যদি চাও delta h ৰ ভ্যালুটো আমি ফাৰ্ষ্টতে জুলত কনভাৰ্ট কৰি লম -1648000 জুল আৰু তোমালোকে এতিয়া ফৰ্মুলাটো যদি এপ্লাই কৰা delta g is equal delta h minus t delta s যদি এপ্লাই কৰা কি হ'ব -1648000 জুল minus t Kelvin into 5 minus 549.4 kilo joule per Kelvin হয়নে এটো আছিল আনসাৰটো কিমান পাবা -1484298.8 জুল তো delta g ভ্যালুটো কি পালো আমি less than 0 পালো মানে the reaction is spontaneous the reaction is কি spontaneous হ'ব কাৰণে delta g ভ্যালুটো less than 0 হ'ব লাগে আৰু আমি less than 0 এ পালো হৈ গল explain the similarities and dissimilarities of open and closed system পাৰিবা হ'ব ইয়াতে difference to লিখিব দিছে define internal energy of the system already notes আছে notes পৰা লিখিবা A system of 1 mole of a gas is changed from state 1 to state 2 by supplying 5 kJ amount of heat energy. During the change, the system has done a work equivalent to this. What will be the internal energy? Bahute simple given likha Q kiman dia ase 5 kilojoule hoine heat work done kiman 3 kilojoule hodai dia belak likhiloba aru amak ki lage internal energy lage to eta diar pora gom pala ne internal energy keneke ulam ami Q minus W mane 5 kilojoule minus 3 kilojoule kiman hobo 2 kilojoule simple so dekha diman tan but ene given buli likhi diar lagale kiman easy hoy gol state function ki hoy aru given example ami already জানো আৰু ইয়াৰ ভিতৰত তোমালোকক খুদিছে ইয়াৰ ভিতৰত state function কোন কেইটা হয় তো ইয়াৰ ভিতৰত state function extensive property কোন কেইটা হয় extensive property কি হয় volume হবনে volume yes volume হব হয়নে volume হব আৰু কোনটো হব internal energy হব বাকি density আৰু temperature আমি জানো কি হয় intensive property মানে কি do not depend on the amount of matter or size of the system হয়নে আৰু density কিয় কাৰণ mass divided by volume extensive divided by extensive কি হয় intensive হয় মাসও
এক্সটেনচিভ হয় ভলিউমো এক্সটেনচিভ হয় সেইকাৰণে ডেনচিটিটো ইনটেনচিভ হয় এইখিনি আছিলে কুৱেশ্যন এনচাৰ ঠিক আছে